আপোনাৰ অপৰচুনিটি দি থাকিব এক্সোৱেলি কিছুমান মে বি যদি আপোনাৰ অলপ হৰ্ট টেম্পাৰ প্ৰব্লেম আছে হেনে অলপ টেম্পাৰটো সোনকালে আহে হেনে আৰু তেতিয়াহ'লে তেওঁ বাৰে বাৰে অপৰচুনিটি দিব হেনে আপোনাৰ হাজবেণ্ড আপোনাৰ ৱাইফ আপোনাৰ ল'ৰা ছোৱালী হেনে যাতে আপুনি গৰম হৈ যায় একচুৱেলি আৰু যাতে কিবা এটা উল্টা কথা আপুনি কয় আৰু গোটেই দিনটো নিজৰ মুড অফ কৰি দিব আৰু কাৰোবাক মুড অফ কৰাই দিব আপুনি চ' দিছ ষ্টেপ একচুৱেলি হি লুক্স ফৰ দ্য অপৰচুনিটি তেওঁ সদায় অপৰচুনিটি বিচাৰি আছে তো আমি কি কৰিম বুলি কৈছে ইয়াত হাত পথত কৈছে বিকজ দ্য কাৰ্ণেল মাইণ্ড ইজ এনিমেটি এগেইনষ্ট মই এই কাৰণে কৈছো কেলে কাৰ্ণেল জীৱন ইমান ভয়ংকৰ জীৱন যাপন কাৰ্ণেল আছে এই মনটো বুলি কৈছে ঈশ্বৰৰ শত্ৰু হয় আমি ৰাধনা কৰি আছো প্ৰাৰ্থনা কৰি আছো সব কৰি আছো ঈশ্বৰে কৈছে ভাল কৰিছা কিন্তু যদি আমাৰ মন যিটো মাইণ্ড আছে এইটো যদি কাৰ্নেল হৈ আছে তেতিয়াহ'লে ঈশ্বৰে কৈছে তোমাৰ যিটো মন এইটোহে মোৰ পচন্দ নাই একচুৱেলি এইটো মোৰ ফ্ৰেণ্ড নহয় এইটো মই ভাল পাব নোৱাৰোঁ কাৰণ এইটো শত্ৰু হয় মোৰ একচুৱেলি আৰু আৰু বুলি কৈছে আপোনাৰ মাইণ্ডে ঈশ্বৰৰ থিংছবিলাকক পাৰ্চিভ কৰিব নোৱাৰিব এক্সোৱেলি আৰু এইটো কাৰণে বহুত ডেঞ্জাৰ হয়তো ফৰ ইট ইজ নট চাবজেক্ট টু দ্য ল' অফ গড ইয়াত কৈছে যে ই ঈশ্বৰৰ যিটো বিধান আছে ইনষ্ট্ৰাকশ্যন আছে কেতিয়াও মানিব নোৱাৰে ই একচুৱেলি আৰু ইয়াত কৈছে নৰ্ট ইণ্ডিট কেন বি নোৱাৰিব নহয় আৰু নোৱাৰেও বুলি কৈছে অ'কে ভাৰ্চ ইট কৈছে চ' দেন দ'জ হু আৰ ইন দ্য ফ্লেছ কেনট প্লেজ গড যিসকল ব্যক্তি মাংসত জীৱন যাপন কৰে তেওঁবিলাকে ঈশ্বৰক সন্তুষ্ট কৰিব নোৱাৰে বাইবেলে এটা প্ৰমিচ কৰিছে বহুত বিউটিফুল প্ৰমিচ ঈশ্বৰে এনেকুৱা কৈছে যি লোকবিলাকে জিহুৱাক সন্তুষ্ট কৰে ঈশ্বৰে তেওঁবিলাকৰ পৰা কোনো ভাল বস্তু লুকুৱাই নাৰাখিব বুলি কৈছে প্ৰাইজ লৰ্ড ইমান ভাল প্ৰমিচ আমিতো প্ৰমিচটো জানিছোঁ ইয়াত কৈছে যে যি লোকবিলাকে ঈশ্বৰক সন্তুষ্ট কৰে ঈশ্বৰে তেওঁবিলাকৰ পৰা একো ভাল বস্তুটো লুকুৱাই নাৰাখিব বুলি কৈছে ডেট মিনছ আপোনাৰ জীৱনে যিমান বিষয়বস্তু আপোনাক ভাল লাগে ৰিয়েলি ঈশ্বৰে আপোনাক ছেটিছফাই কৰিব বুলি কৈছে কিন্তু কথাটো হৈছে আপুনি প্ৰথমে ঈশ্বৰক ছেটিছফাই কৰিছে আমি কেতিয়াবা ৰিয়েকশ্যনত আহি যাওঁ আৰু ভাবোঁ যে মানুহে মোৰ এগেইনষ্টত আহিছে মানুহে এইটো কৰি আছে বাট কথাটো বাইবেলে কৈছে যদি মই তোমাৰ সপক্ষে আছোঁ মানুহে কি কৰিব তোমাক গড এলন ইজ ইন এফ একচুৱেলি ঈশ্বৰ অকলেই যথেষ্ট হয় একচুৱেলি প্ৰাইজ গড গোটেই পৃথিৱী যদি আমাৰ এগেইনষ্টত আছে একৰ্ডিং টু দ্য বাইবেল আৰু যিচু যদি আমাৰ লগত আছে আমিয়ে মেজৰিটি হয় এক্সোৱেলি প্ৰাইজ ডালৰ কাৰণে হাল থেংক ইউ জি জাছ এই মেন ত' আমি এই প্ৰব্লেমটোক চাই আছোঁ যে এই প্ৰব্লেমটোৰ লগত আমি ডিল কৰিব লাগিব এক্সোৱেলি আৰু মই ৰিয়েলি ডিজায়াৰ কৰিছোঁ মোৰ জীৱনৰ কাৰণে চাৰ্চৰ কাৰণে যে প্ৰভু আমি কাৰ্ণেল লাইফ লীড নকৰিম একচুৱেলি কাৰণ যদি আমি কৰ্ণেল লাইফত থাকি যাম তেতিয়াহ'লে আমি ঈশ্বৰৰ ফেভাৰটো নেদেখিম এ দেখি থাকিম অলপ চলপটো আমাৰ লগত হৈ থাকিব ঈশ্বৰে কৰি থাকিব বাট যিটো লাইফ ঈশ্বৰে প্ৰমিচ কৰিছে এবানডেণ্ট লাইফ প্ৰচুৰ জীৱন তাত আমি গৈ নাপাম একচনে হালালৈ আৰু সেইকাৰণে আমি জাষ্ট ৰিয়েলাইজ কৰিবলৈ ট্ৰাই কৰিম ৱেন উই ৰিয়েলাইজ কৰ্ণেল লাইফ ইজ এ ডেঞ্জাৰাছ লাইফ বুলি কৈছে আমি সকলো ক'ম ডেঞ্জাৰাছ লাইফ আৰু ইয়াত ইজিলি আমি নল'ম এক্সোৱেলি চাৰ্চ আজি এই বিষয়টো আমাৰ ওচৰত অহাৰ কাৰণে আমি ইয়াক ইজিলি নল'ম এক্সোৱেলি কাৰণ কাৰ্নেল লাইফটো ঈশ্বৰৰ কাৰণে ডেঞ্জাৰ হয় এক্সোৱেলি আপোনাৰ জীৱনৰ কাৰণেও ডেঞ্জাৰ হয় আৰু এটা ভাৰ্চ দি পেলাই মই আপোনাক চক খুৱাই দিম এক্সোৱেলি কেলে এইটো ইমান ভয়ংকৰ হয় এক্সোৱেলি আমি চাম গেলাচিয়ান্স মানে গেলাচিয়ান্স ফাইভ টুৱেণ্টিত তাত কৈছে যে আপুনি যেতিয়া পঢ়িব আপুনি গম পাব তাত কৈছে যি লোকবিলাকে মাংসৰ বখত থাকে একচুৱেলি অ'কে তাত বহুত কৰ্মবিলাক দিছে যে মাংসৰ কাৰ্যবিলাক জনাজাত বুলি তাত লিখিছে দেৱ কৰ্ম এইবিলাক সকলো লিখা আছে বে বেবিচাৰ অফুচি লম্পট কাৰ্য আৰু লাষ্টত লিখিছে যে এনে কাৰ্য বাই ইংৰাজীয়ে কৈছে ফৰ দ'জ হু প্ৰেক্টিচ চাচ থিংছ বুলি কৈছে যিসকল লোকে এই কামবিলাক প্ৰেক্টিচ কৰে দে উইল নট ইনহেৰিট দ্য কিংডম অফ গড অতিকে ভয়ংকৰ কথা তেওঁলোকে ঈশ্বৰৰ ৰাইজত অধিকাৰ নাপাব বুলি কৈছে মই কোৱা নাই বাইবলে কৈছে কেলে মাংসিক জীৱন ইমান ভয়ংকৰ হয় বা এইবিলাক কৈছে যি লোকবিলাকে মাংসিক জীৱন যাপন কৰিব আৰু এই লোক এই কামবিলাক প্ৰেক্টিচ কৰিব তেওঁবিলাকে তেওঁবিলাকে ঈশ্বৰৰ ৰাইজত অধিকাৰ নাপাব তাত এটা দেৱ পূজা বুলি এটা বিষয় আছে আইডলিটৰী বুলি কৈছে ইংৰাজী হয়নে আইডলিটৰী মানে অকল বেবীচাৰটো বুজোৱা নাই এক্সোৱেলি তাত একজেক্টলি এই ৱৰ্ডটো এইটোৱে বুজাইছে যে আপোনাৰ কনফিডেঞ্চ ঈশ্বৰতকৈ বেলেগ একচুৱেলি অ'কে আপোনাৰ জীৱনত ঈশ্বৰৰ প্লেচটো প্ৰথম নহয় কোনোবা মূৰ্তি আছে আপোনাৰ জীৱনত একচুৱেলি যাক আপুনি বহুত বেছি ভাৰসা কৰে কাৰোবাৰ জীৱনৰ কাৰণে এইটো পইচা হ'ব পাৰে কাৰোবাৰ কাৰণে পৰিয়াল হ'ব পাৰে কাৰোবাৰ কাৰণে তেওঁৰ গাৰ্লফ্ৰেণ্ড হ'ব পাৰে কাৰোবাৰ কাৰণে কিবা মানে তেওঁৰ জীৱনত ঈশ্বৰৰ পজিশ্যনটো কাৰোবাতকৈ তলত একচুৱেলি আৰু তেওঁ দেৱপূজাৰী হয় বুলি কৈছে আৰু এইজন মানুহক ঈশ্বৰে কৈছে অকল এইজনে নহয় মাংসিক জীৱন যাপন কৰা মানুহক ঈশ্বৰে কৈছে যে কোনো কাৰণতে তেওঁবিলাকে ঈশ্বৰৰ ৰাইজত অধিকাৰ নাপাব প্ৰায় হালালৈয়া চ' চাৰ্চ আমি ডিচিভ নহ'ম একচুৱেলি আমি গৈ আছোঁ খ্ৰীষ্টৰ লাইফ লীড কৰি আছোঁ তো প্ৰশ্নটো হৈছে যে মই যিটো লাইফ লীড কৰি আছোঁ ইজ ইট প্লিজিং টু গড এইটো সঁচাকৈ ঈশ্বৰক সন্তুষ্ট কৰেনে আমি যে কথাবিলাক চিন্তা কৰোঁ কেতিয়াবা আপুনি চিন্তা কৰিলে চিন্তা কৰিব যিটো চিন্তা মই কৰি আছোঁ এইটো ৰিয়েলি প্লিজ কৰেনে ঈশ্বৰক সঁচাকৈ ঈশ্বৰক সন্তুষ্ট কৰে মোৰ চিন্তাবিলাকে মোৰ কামবিলাকে তো এই বিষয় বস্তুবিলাক আমি চাম যে মানসিক জীৱন সেইকাৰণে ডেঞ্জৰেছ হয় বুলি কৈছে ত' আমি ট্ৰাই কৰিম অকণমান যে একচুৱেলি কাৰ্নেলিটি মানে হয় কি প্ৰকৃততে হোৱাট ইজ ইট প্ৰকৃততে মাংসিক জীৱন মানে কি কাৰণ ইটো যদি ইমান ভয়ংকৰ হয় ইয়াৰ অৰ্থটোও আমি বুজি পাব লাগিব দা ৱৰ্ড কাৰ বুলি কৈছে ইয়াত কাৰ্নেল শব্দটোৰ যিটো অৰ্থ হৈছে ইটছ এ চেঞ্চিয়াছ বুলি কৈছে মানে আমি যিটো ইন্দ্ৰৰ দ্বাৰা পৰিচালিত ব্যক্তি আমাৰ পঞ্চ ইন্দ্ৰিয় আছে হেনা আমাৰ পঞ্চ ইন্দ্ৰীয় যেনেকৈ আমি গোন্ধ পাওঁ আমি টেষ্ট কৰিব পাৰোঁ ফিল কৰিব পাৰোঁ মানে আমি আল্টিমেটলি যদি কওঁ তেতিয়াহ'লে আমাৰ যিটো ফিলিংছ লাইফ একচুৱেলি ইম'চনেল লাইফ ইটো লাইফৰ জৰিয়তে আমি কণ্ট্ৰল হৈ থাকোঁ ৰাডাৰ দেন দ্য স্পিৰিট অফ গড ঈশ্বৰৰ আত্মাক বাদ দি পেলাই আমি আমাৰ যিটো আমাৰ চেঞ্চিয়াছ ফেক্টৰ আছে ইম'শ্যনেল ফেক্টৰ আছে পঞ্চ ইন্দ্ৰিয়বিলাকৰ জৰিয়তে আমি ৰুল্ড হৈ থাকোঁ বুলি কৈছে আৰু সেইকাৰণে ইয়াত কাৰ্নেল মানে পাপ নহয় এক্সোৱেলি এইটো ৱৰ্ডটোৰ মিনিং পাপ নহয় বাট কৈছে যে ই আত্মাৰ মতেহে নচলে একচুৱেলি কাৰণ বাইবেলে কৈছে যে মাংসিক মানুহটো আত্মিক মানুহৰ এগেইনষ্টত থাকে সদায় বুলি কৈছে আৰু এই দুইটা মিলিব নোৱাৰে এক্সোৱেলি অ'কে ত' আমি যদি কনষ্টেণ্টলি কাৰোবাৰ লগত আমাৰ কনট্ৰভাৰ্চি থাকে খ্ৰীষ্টিয়ানেই হয় আমি বাট তোমাৰ আপোনাৰ কুৱেশ্যনটো দুইটাই হ'ব এক্সোৱেলি উত্তৰটো এটাই হ'ব হয় তেওঁ স্পিৰিচুৱেল হয় নহ'লে আপুনি স্পিৰিচুৱেল হয় কোনোবা এজনেই হ'ব যেতিয়া স্পিৰিচুৱেল মানুহ গোট খাই কানেক্টেড একচুৱেলি তেওঁলোকে কানেক্টেড হৈ যায় বা যদি আপোনাৰ আইডিয়া নিমিলে আপোনাৰ কথা নিমিলে আপোনাৰ পাৰ্পাছ নিমিলে অল দ্য টাইম আপোনাৰ মাজত কনফ্লিক থাকে এক্সোৱেলি আপুনি এটাচ কৰিব নোৱাৰে তো ছাম আপুনি প্ৰশ্ন কৰিব লাগে যে হয় মই আত্মিক হয় নহ'লে তেওঁ আত্মিক হয় একচুৱেলি আৰু সেইকাৰণে বাইবেলে কৈছে যে আত্মাই মাংসৰ বিৰুদ্ধে আৰু মাংসই আত্মাৰ বিৰুদ্ধে অভিলাষ কৰে বুলি কৈছে ত' ইয়াত আকৌ চাম এ কাৰ্নেল মেন ইজ ৰুল বাই এনি আদাৰ ফেক্টৰ আউটচাইড গড স্পিৰিট তেওঁ ঈশ্বৰৰ আত্মাৰ মতেহে নচলে কাৰণ বাইবেলে কৈছে আমি যদি ৰোমনছ এইট ফৰ্টিন পঢ়িম তাত কৈছে যি লোকসকলে ঈশ্বৰৰ আত্মাৰ দ্বাৰা চালিত হয় দে আৰ দ্য চান্স অফ গড বুলি কৈছে অ'কে ছান্স ঈশ্বৰৰ পুত্ৰ হয় অসমীয়া বাইবেলে সন্তান বুলিয়েই কৈছে কিন্তু অৰিজিনেল টেক্সে ইয়াক কৈছে তেওঁলোক পুত্ৰ পুত্ৰ আৰু সন্তানৰ মাজত পাৰ্থক্য আছে একচুৱেলি আমি যদি জুহন এক কথা বাৰ ওপৰত পঢ়িম তাত কৈছে ফৰ এছ মেনি এছ ৰিচিভ হিম হিম মানে তাত যীচুক কৈছে ফৰ দেম দেম মানে মানুহবিলাকক কৈছে যিসকলে তেওঁক গ্ৰহণ কৰিলে হি গেইভ ৰাইট টু বিকাম দ্য চাই চিলড্ৰেন অফ গড বুলি কৈছে সি মানে ইয়াত পিতৃ ঈশ্বৰৰ কথা কৈছে যিমান লোকে যিচুক গ্ৰহণ কৰিলে পিতৃ ঈশ্বৰে তেওঁবিলাকক ঈশ্বৰৰ সন্তান হ'বলৈ অধিকাৰ দিলে বাট বাইবেলে কৈছে যিসকলে পবিত্ৰ আত্মাৰ দ্বাৰা চালিত হয় তেওঁবিলাক ঈশ্বৰৰ পুত্ৰ বুলি কৈছে হালালুই আমি ঈশ্বৰৰ সন্তান হিচাপেতো ৰিকগনাইজ হৈছোঁ বাট ইয়াত কৈছে যদি তুমি ঈশ্বৰৰ আনলিমিটেড ফেইভাৰ বুলি কৈছে তোমাৰ জীৱনত দেখিবলৈ বিচাৰিছা পুত্ৰৰ লেভেললৈ আহা বুলি কৈছে কাৰণ যীশুখ্ৰীষ্ট যেতিয়া এইটো বাপ্তিষ্ম লৈ আছিলে আৰু তেতিয়া স্বৰ্গ খোল খালে বুলি কৈছে আৰু ঈশ্বৰে ক'লে এইটো মোৰ প্ৰিয় পুত্ৰ হয় আৰু তোমালোকে ইয়াক শুনিবা বুলি কৈছে অ'কে ঈশ্বৰে এডভাৰ্টাইজ কৰিছে একচুৱেলি যে এইজন মোৰ মানুহ হয় ফৰ একজাম্পল আমি যদি ঈশ্বৰৰ কাৰণে ষ্টেণ্ড কৰিব বিচাৰোঁ ঈশ্বৰৰ কাম কৰিবলৈ বিচাৰোঁ মিনিষ্ট্ৰিত আহিব বিচাৰোঁ লিডাৰশ্বিপত বিচাৰিছোঁ বিজনেছত লিডাৰশ্বিপ হ'ব বিচাৰিছোঁ বাইবেলে কৈছে যে পিতৃ ঈশ্বৰে আপোনাক ডিক্লেৰ কৰিব লাগিব চগৰৰ পৰা এইজন মোৰ হয় শুনিবা তাক একচুৱেলি আৰু যিদিনাখন ঈশ্বৰে আপোনাক ডিক্লেৰেশ্যন কৰিব পৃথিৱীয়ে আপোনাক ৰেচপণ্ড কৰিবৰ হাল এইমেন এনে মানুহে আপোনাক নুশুনে একচুৱেলি ঈশ্বৰে আপোনাক ডিক্লেৰেশ্যন কৰিব লাগিব এক্সোৱেলি যে এইজন মোৰ পুত্ৰ হয় আৰু কাক বুলি কৈছে ঈশ্বৰে যি লোকসকলে পবিত্ৰ আত্মাৰ দ্বাৰাই চালিত হ'ব বুলি কৈছে অ'কে আৰু যি লোকসকলে পবিত্ৰ আত্মাৰ দ্বাৰাই চালিত হ'ব তেওঁ সকলোৱে যে মিনিষ্ট্ৰিত আহিব কোনো কাৰণ নাই প্ৰাইজ গহান হাল মাত্ৰ ব্লেচিঙেই চাইন নহয় যে আপুনি আত্মিক হয় অ'কে হালালৈ আমি মিছকনফিউজ হৈ যাব নালাগে আমি কেতিয়াবা ব্লেচিং বুলি কৈ দিলে ৱা তেওঁলোকৰ টকা পইচা আছে গাড়ী আছে ঘৰ আছে সেইকাৰণে চাগে তেওঁলোকে আত্মাদাৰ আছিল আছে ন ইটো আপুনি পৃথিৱীৰ পৰাও পাব পাৰে বাট আপোনাৰ খ্ৰীষ্টৰ জীৱনে ৰিফ্লেক্ট কৰিব আল্টিমেট চাইন বুলি কৈছে যে আমি যেতিয়া ঈশ্বৰৰ ফেবাৰ পাওঁ আৰু আমি যে ঈশ্বৰত বাঢ়িছোঁ তাৰ আল্টিমেট এটা চিন আছে চিনটো হৈছে খ্ৰাই লাইক একচুৱেলি আপোনাৰ খ্ৰীষ্টৰ নিচিনা দেখে আপোনাৰ জীৱন খ্ৰীষ্টৰ চৰিত্ৰৰ কাষত আহিছে একচুৱেলি তো যি যদি আমি খ্ৰীষ্টৰ চৰিত্ৰবিলাক অবজাৰভেশ্যন কৰিম তেতিয়াহ'লে তাক আমি দেখি পাম বহুত কেৰেক্টাৰৰ মাজত এটা হৈছে নম্ৰতা বুলি কৈছে ফেলিফেণ্টোৱে এনেকৈ কৈছে যে তেওঁ ঈশ্বৰ ৰূপী হৈও ঈশ্বৰৰ সমানকে কাঢ়ি লোৱা বুলি নামানিলে বুলি কৈছে নিজকে শূন্য কৰি মানুহৰ ৰূপ ল'লে বুলি কৈছে আনকি তেওঁ ক্ৰুচীয় মৃত্যুলৈকে নিজকে শূন্য কৰি দিলে বুলি কৈছে ঈশ্বৰ হৈও তো আমি যেতিয়া খ্ৰীষ্টত গ্ৰহ হওঁ একচুৱেলি খ্ৰীষ্টত যেতিয়া আমি বাঢ়ি যাওঁ এটা নেচাৰ আমাৰ জীৱনত ডেভলপ হয় সেইটো হৈছে নম্ৰতা আমি নম্ৰ হৈ যাওঁ এক্সোৱেলি প্ৰাইচডালৰ আৰু এইটো কিবা হ'বলৈ আমি চেষ্টা কৰোঁ এনেকুৱা নহয় আপোনাৰ ছফ্টৱেৰ চেঞ্জ হৈ যায় ভিতৰৰ পৰা আমাৰ ছফ্টৱেৰে বেলেগ আছেনে আৰু সেইকাৰণে আমি অপৰেট তেনেকৈ হওঁ প্ৰাইজডালৰ হালুয়া অ'কে এ কার্ণেল মেন ইজ এ চেভ ওৱান বুলি কৈছে এজন ব্যক্তি যিজন কাৰ্ণেল লাইফ লীড কৰিব পাৰে তেওঁ এক্সোৱেলি পৰিত্ৰাণ পোৱা ব্যক্তি হয় এক্সোৱেলি তেওঁ আনচেইভ মানুহ নহয় তেওঁ পৰিত্ৰাণ পোৱা ব্যক্তি হয় দে লাভ জি জাষ্ট বুলি কৈছে তেওঁ যিচুক ভাল পায় আৰু এভৰিথিং বিলিভছ ৱাট বাইবেল চেজ বাইবলে যি যি কথা কয় চব বিশ্বাস কৰে একচুৱেলি বাট হেল্পলেছ বুলি কৈছে কিন্তু তেওঁ অখাই আছে একচুৱেলি কেনট ৱাক একৰ্ডিং টু গডছ ইনষ্ট্ৰাকশ্যন তেওঁ ঈশ্বৰৰ আদেশ মতেহে চলিব নোৱাৰে কণ্ডিশ্যনটো হৈছে এজন কৰ্ণেল মানুহ পৰিত্ৰাণ পোৱা ব্যক্তি হয় তেওঁ ঈশ্বৰক ভাল পায় বাইবেলে যি কৈছে চব বিশ্বাস কৰে কিন্তু তেওঁ আত্মাৰ আদেশ মতে চলিব নোৱাৰে এক্সোৱেলি ডেটছ ইজ প্ৰব্লেম হালালৈ তো এইটো আমি কি কৈছোঁ কেনট অভাৰকাম দ্য ডিজায়াৰ অফ দ্য ফ্লেছ মাংসৰ অভিলাষ অভিলাখ কৰি দিলে অকল আমাৰ বেবিচাৰ কথা মনত আহি যায় সেইটো নহয় মাংসৰ অভিলাখ ভেৰ আছে আমাৰ মাংসই টকা পইচাৰ প্ৰতি অভিলাষ কৰে হয়নে ভাল গাড়ীৰ প্ৰতি অভিলাষ কৰে ভাল ঘৰৰ প্ৰতি অভিলাষ কৰে আৰু এই অভিলাষবিলাক তেওঁ অভাৰকাম কৰিব নোৱাৰে এক্সোৱেলি আৰু এইবিলাক কৰিবলৈ যাওঁতে কেতিয়াবা তেওঁ জীৱনত ভুল ডিচিশ্যন লয় অকে তো এটা ভাষাত যদি আমি ক'ম তেতিয়াহ'লে এইজন ব্যক্তি বা আমিও হৈ যাব পাৰোঁ বা আমি হৈ হৈ থাকিব পাৰোঁ যে মাংসৰ শ্লেভ বুলি কৈছে আমি যিটো শ্লিপ টু দ্য ফ্লেছ বুলি কৈছে মাংসৰ ডিজায়াৰ্চক আমি কেতিয়াও পাৰ কৰিব পৰা নাই ফৰ এক্সাম্পল আমি যদি ল'ৰা ছোৱালীবিলাকৰ কথা কওঁ ছাপ'জ আপুনি গাৰ্লছ এণ্ড বইজ হয় আৰু আপোনাৰ লগত অপ'জিট ছেক্সৰ আপোনাৰ ৰিলেশ্যন আছে ছাপ'জ লাইক আপুনি ছোৱালী হয় ল'ৰা হয় বাট আপুনি যেতিয়া তেওঁলোকক লগ পায় তেওঁলোকৰ লগত একচুৱেলি আপোনাৰ ফিলিংছ নাথাকে নাথাকে আপুনি জাষ্ট এক্সপ্ৰেছে কৰা নাই এক্সোৱেলি চান্স পালে এক্সপ্ৰেছ কৰি দিব আপুনি হয়নে এটা ডিজায়াৰ ভিতৰৰ পৰা আহিছে এটা ডিফাৰেণ্ট ডাইৰেকশ্যনত আৰু সেইটো আপুনি কণ্ট্ৰল কৰিব নোৱাৰে বাট বিকজ অফ ইটো এক্সপ্ৰেছ হোৱা নাই ইয়াৰ অৰ্থ নহয় যে আপুনি বন্ধনত নাই এক্সোৱেলি বান্ধোনতে আছোঁ আমি এক্সোৱেলি আমি ইটোৰ প্ৰতি একদম উইক হয় কিছুমান বিষয় থাকে আজি পৃথিৱীত যদি আমি চাওঁ আমাৰ কিছুমান এডিকচন থাকে এক্সোৱেলি আৰু তাৰ প্ৰতি আমি অপৰচুনিটি পালে কেতিয়াবা এক্সপ্ৰেছ হৈ যাবলৈ আছে একচুৱেলি বাট আমি যিহেতু অপৰচুনিটি নাপাওঁ তো আমি জাষ্ট ষ্ট্ৰাগল কৰি থাকোঁ ভিতৰত পিয়ৰিটিটো আমাৰ হৃদয়ত নাহে কেতিয়াবা অ'কে জাষ্ট আমি যদি ল'ৰা হয় কেতিয়াবা ছোৱালীক আপুনি দেখিছে এটা পিয়ৰ চেন্স আপোনাৰ নাথাকেই কিবা নহয় কিবা প্ৰকাৰে আপুনি বেলেগ এটা চেন্সত গুচি যায় বাট আপুনি কেতিয়াও এক্সপ্ৰেছ কৰা নাই আপুনি জানিব লাগে উই আৰ নট ফ্ৰী ফ্ৰম ফ্লেইচ এক্সোৱেলি আপুনি এতিয়াও মাংস বন্ধনত আছে বাট যিদিনাখন আপুনি আত্মাৰ বান্ধোনত আহিব দেৰ ইজ এ লাভ এটা লাভ আহিব আপোনাৰ ওচৰত আৰু সেই লাভটো ফিলিঅ' হ'ব এক্সোৱেলি আৰু সেই পৃথিৱীত আটাইতকৈ হাইষ্ট লাভটো হৈছে ফিলিঅ' এক্সোৱেলি স্বৰ্গৰ যিটো লাভ এইটো আগাপে হয় বুলি কৈছে ফিলিঅ' মানে ব্ৰাদাৰলি লাভ হালা লুইজ ত' এইটো এটা এক্সাম্পল হয় যেনেকৈ আমি গ্ৰেড বুলি কৈছে আমাৰ এটা লোভ থাকে আৰু লোভটো আমি জাষ্ট নেদেখুৱাওঁহে কিন্তু আমাৰ ভিতৰৰ পৰা আমি সামৰিব নোৱাৰোঁ কেতিয়াবা হেনে এনেকৈ চকু গুচিয়ে যায় মানে নাচাম বুলি ক'লেও মানে হালালো হেয়া ৰজগ অকে তো এইটো বিষয়বস্তু ফ্লেছ ফ্লেছ বুলি যেতিয়া আমি কৈছোঁ অকল আমি এটা চেন্সত যাব নালাগে যে ইমৰেলিটি মানে বেবিচাৰ হয়নে এইটোহে ভাবি থাকে মানুহে অভিলাষ বুলি কৈ দিলে অ' এইটো মানে ছেক্সুৱেল চিনৰ কথা কৈছে ন আৰু কি কৈছে অপ ইয়াৰ প্ৰকৃত অৰ্থটো হৈছে অপজিট টু দ্য ডিজাৰ অফ দ্য স্পিৰিট আত্মাৰ ইচ্ছাৰ বিপৰীত হয় বুলি কৈছে অ'কে ফৰ এক্সাম্পল কেইটামান ল'ম আমি হেল্পলেছলি ইন বণ্ডেজ অফ গ্লাথনি বুলি কৈছোঁ হয়নে যেনেকৈ আমি খোৱা বোৱাত একদম কিছুমান ব্যক্তি একদম বণ্ডেজত থাকে নোৱাৰেহে হয়নে সেইবুলি চব শকত মানুহ খায় এনেকুৱা কোনো কাৰণ নাই হেনে এই ক্ষীণ মানুহবিলাক বহুত প্ৰব্লেম থাকে বহুত খাই কিন্তু নেদেখে আনে অলৰেডি দুই ঘণ্টা আগতে খাই আহিছিলে আৰু দ্বিতীয়তে দেখি গ'ল হেনে ভাত খাইছিলা নে ক'লে মানে নাই খোৱা কৰি পাছত দেৱীতে কৈছে চাগে গাহৰি মাংস দেখিলে নাই খোৱা কৰি দিয়া নে তো লাইক এটা বণ্ডেজ থাকে যি পাই খাই থাকে হেনে আৰু একদম খাব যদি নোৱাৰা হৈ যায় এটলিষ্ট চুইও চাই হেনে ইচ্ছা কৰে মোৰ ওচৰতে আছিলে হেনে এনিৱে তো এইটো এটা বান্ধোন হয় চাৰ্চ আমি যদিও এইটো লাগিছে যে আমাৰ জীৱনত কেতিয়াবা চব মানুহ তেনেকুৱা নাথাকে বাট কাৰোবাৰ লাইফত এইটো এটা বণ্ডেজ থাকে যে আমি জাষ্ট কণ্ট্ৰল কৰিব নোৱাৰোঁ মই বহুত কম মানুহ তেনেকৈ লগ পাইছোঁ বাট কিছুমান মানুহ লগ পাইছোঁ ৰিয়েলি হেল্প কৰিব নোৱাৰে এতিয়াই খাইছিলে ভোক নাথাকিলেও আকৌ এক প্লেট দি দিব খাই দিব এনিৱে এইটো এটা বান্ধোন হয় এইটো মাংসৰ ডিজায়াৰ হয় এক্সোৱেলি তেওঁ কণ্ট্ৰল কৰিব নোৱাৰে ইমৰেলিটি হওক হয়নে আমাৰ মানে যিটো চৰিত্ৰৰ ভিতৰৰ পৰা অনেষ্টি নাথাকে এক্সোৱেলি পবিত্ৰতা নাথাকে আমাৰ কেৰেক্টাৰত তো এই বিষয়বস্তুটো মিছা কথা কোৱা হয়নে এইটো মিছা কথাটোতো আত্মাৰ ইচ্ছা নহয় এক্সোৱেলি এইটো মাংসৰ ইচ্ছা হয় কেলে ক'লে মানে আমি মা মিছা কৈ থাকিলে মানে বহুত টেষ্টি লাগি থাকে এক্সোৱেলি আৰু এইটো ওলাই গৈ থাকে কথাবিলাক মানে আমি কানেকশ্যন বহুত বিল্ড কৰি দিওঁ এক্সোৱেলি বাট বহুত টেষ্টি নিচিনা থাকে বাট এইটো মাংসৰ ডিজায়াৰ হয় ত' কিছুমান ব্যক্তি তাৰ বান্ধোনত থাকে একচুৱেলি ওলাই আহিবলৈ ইচ্ছা কৰে কিন্তু ওলাব নোৱাৰে মুখ খুলিলে কৈয়ে পায় নহয় মানে আৰু তাৰপিছত হিচাপ কৰে দেই হিচাপ কৰিবই নোৱাৰে আৰু তো এইটো গৈ থাকে দেন বহুত বিষয় তেনেকুৱা আছে যে আমি বিষয়বস্তুবিলাক আমাৰ জীৱনত যেনেকৈ বিটাৰনেচ এটা থাকে আমাৰ মানে ব্যক্তিবিলাকক আমি ভাল পাওঁ এক্সোৱেলি এভৰি ওৱান ত' বাই বেলেগ কৈছে পাৰ্চনেলিটি নকৰিবা বুলি কৈছে পাৰ্চনেলিটি চিন হয় একচুৱেলি পক্ষপাতেৰে একো নকৰিবা ত' আমি যেতিয়া পক্ষপাত বুলি কৈছোঁ ছেইম ট্ৰিটমেণ্ট টু ছেইম পিপুল এইটো এইটো কথা কোৱা নাই ঈশ্বৰে যেনেকৈ পাঁচটোৰজন ইয়াত যেতিয়া আহিব তাক যেনেকৈ ট্ৰিটমেণ্ট মই দিম আপোনাক নিদিবলৈও আছে হেনে তো সেইটো মই পাৰ্চনেলিটিৰ কথা কোৱা নাই ছেইম কাইণ্ড অফ ট্ৰিটমেণ্ট ঈশ্বৰে এইটো কথা কোৱা নাই কৈছে যে তাত কিছুমান মানুহে তেনেকুৱা ভাবি যায় যে অ' এই মানুহবিলাক তেওঁলোকে ভাল ব্যৱহাৰ দিয়ে আমাক বাট কথাটো হৈছে যে তুমি চেলফিছ ডিজায়াৰ লৈ পেলাই অ'কে পাৰ্চনেলিটি কৰি পেলাই কাৰোবাক হাৰ্ড কৰা নিচিনাকৈ তুমি ব্যৱহাৰ নকৰিবা এইটোৱে কৈছে পাৰ্চনেলিটি মই তোমাক বেয়া পোৱাৰ কোনো কাৰণ নাই কিন্তু পাঁচটো জনক ব্যৱহাৰ দিয়া নিচিনাকৈ মই আপোনাক নিদিবলৈও আছে একচুৱেলি কাৰণ তাৰ যিটো চেক্ৰিফাইচ আছে তেওঁ ডিজাৰ্ভ কৰে সেইটো অনাৰ এক্সোৱেলি প্ৰাইজ গড আৰু তাত আপুনি আৰু মই দুখ পালে নহ'ব এক্সোৱেলি হেনে তেওঁলোকে এটা চেক্ৰিফাইচিয়েল লাইফৰ থ্ৰু দি গৈছে আৰু এটা পজিশ্যন তেওঁলোকে হ'ল্ড কৰিছে যাৰ কাৰণে তেওঁলোকে আমাৰ ট্ৰিটমেণ্ট এট্ৰেক্ট কৰিছে এক্সোৱেলি বাট বাইবেলে কৈছে যে পক্ষপাত্ৰ একো নকৰিবা আমি কাৰোবাক নিজ দেখুওৱাৰ বা হৃদমান্য কৰি দিয়াৰ কোনো কাৰণ নাই এক্সোৱেলি এইটোহে বাইবেলে কৈছে হাল লৈ প্ৰাইজ দ্য লৰ্ড দেন আমি বিটাৰনেচ যিটো কৈ আছো বিটাৰনেচটো এনেকুৱা এটা বস্তু হয় মানে আমি যেতিয়া এটা ঘৰত যদি আপুনি থাকে এটা স্নেক্স থাকে যদি আপোনাৰ ওচৰত এটা পইজনিয়াছ সাপ থাকে আপোনাৰ ঘৰত মানে ফেটি সাপ মানে চাপ'জ আপোনাৰ ৰুমত থাকে শান্তিকৈ হ'ব নেকি আপুনি একচুৱেলি কেতিয়াও নোহোৱাই হয়নে যেতিয়ালৈকে তাক আপুনি নামাৰে এক্সোৱেলি আপুনি শান্তিত হ'ব নোৱাৰে তো আমাৰ জীৱনত বিটাৰনেছো একজেক্ট তেনেকুৱা বস্তুৱেই হয় এক্সোৱেলি এটা পইণ্ট থাকে আমাৰ ভিতৰত তিতা কাৰোবাৰ প্ৰতি একচুৱেলি আৰু আমি চান্স পালেই তেওঁৰ বিষয়ে কিবা এটা এগেইনষ্টত ক'বলৈ ট্ৰাই কৰোঁ আমি তো আমাক কেতিয়াবা লাগে মই এনেহে কৈছোঁ নেকি নহয় একচুৱেলি দেৰ ইজ বিটাৰনেছ ইন ইয়ৰ হাৰ্ট কাৰণ বাইবেলে কৈছে আউট অফ ইয়'ৰ হাৰ্ট মাউথ স্পিক্স বুলি কৈছে আমাৰ কথাবিলাক আমি অবজাৰ্ভেশ্যন কৰিম আৰু চাম যে মোৰ কথাত কেনেবাকৈ বিটাৰনেচ আছে নেকি মই বহুতবাৰ নিজকে চেক কৰিছোঁ আৰু ক'তবা নহয় ক'তবা মই নিজকে কাৰেক্ট কৰিছোঁ এক্সোৱেলি মই কৈছোঁ লৰ্ড মই যদি কাৰোবাৰ এগেইনষ্টত বেয়া কথা ক'ব পাৰোঁ ডেট মিনচ ছিয়'ৰলি মোৰ ভিতৰত কিবা এটা থাকিব লাগিব এক্সোৱেলি কাৰণ এনেই এনেই মইতো কাৰোবাক বেয়া কৈ দিব নোৱাৰোঁ একচুৱেলি হালালুই ইয়া মেবি তেওঁ আপোনাক অফেণ্ড কৰিব পাৰে কেতিয়াবা মে বি তেওঁ আপোনাক অপশ্যন দিছে বাট বাইবেলে কৈছে যে এইটো আমাৰ কাম নহয় আমি তাক হোল্ড কৰাটো একচুৱেলি আমি কি কৰিম তাক বুলি কৈছে ৰিলিজ কৰি দিম আৰু যদি ৰিলিজ নকৰে এইটো পয়জন খোৱা নিচিনা হ'ব আপুনি পয়জন খাইছে মই আগতো কৈছোঁনে আপুনি পয়জন খাইছে এক গিলাচ আৰু ভাবিছে তেওঁ মৰক হয়নে তেওঁটো নমৰিব আপুনি মৰিব একচুৱেলি ত' আমি যেতিয়া হোল্ড কৰি ৰাখোঁ আনফৰগিভনেছ ইন হাৰ্ট ইউ আৰ আপুনিহে পইজন খাই আছে আৰু মৰাও আপুনিয়ে মৰিব কিমানে বুজি পাইছে হালা লৈ অকে ত' আমি যদি চাম কাৰ্ণেলিটিৰ আল্টিমেট চিন কোনটো হয় মাংসিক জীৱনৰ বুলি কৈছে মাংসিক জীৱন যাপন কৰা আল্টিমেট চাইনটো হৈছে আনকণ্ট্ৰল লাষ্ট বুলি কৈছে আনকণ্ট্ৰল অভিলাষক মানে তেওঁ কণ্ট্ৰল কৰিব নোৱাৰে নিজৰ ডিজায়াৰ্ছটো তেওঁ কণ্ট্ৰল কৰিব নোৱাৰে ইন্দ্ৰীয় দমনটো তাৰ ওচৰত নাথাকে একচুৱেলি অ'কে তেওঁ মাংসৰ বশৱৰ্তী থাকে তেওঁক যদি ভাল লাগে তেওঁ আপোনাক ভাল ব্যৱহাৰ দিব একচুৱেলি আপোনাক বেয়া যদি লাগে আপোনাক ঘূৰিও নাচাব তেওঁ এক্সোৱেলি তো আমাৰ জীৱনটোৰ ছিষ্টেমবিলাক তেনেকুৱা হৈ যাব একচুৱেলি কি আমি ভাল লাগিলে এইটো কাম কৰিম বেয়া লাগিলে এইটো কৰিম তো আমাৰ যিটো লাইফত একচন আছে আমাৰ মানুহৰ প্ৰতি যিটো মৰম আছে এইটো কনচিষ্টেণ্ট নাথাকিব এক্সোৱেলি ই কেতিয়াবা বেলেগ ৰূপ ল'ব কেতিয়াবা বেলেগ ৰূপ ল'ব এক্সোৱেলি আৰু ইয়াৰ কাৰণটো হৈছে যে আমি নিজৰ ইম'শ্যনৰ মতেহে চলি আছোঁ মাংসৰ মতেহে চলি আছোঁ আৰু ইয়াৰ ৰিজাল্টবিলাক মই আপোনাক কেইটামান কথা কৈছিলোঁ যে মাংসিক জীৱন যাপন কৰিলে কি কি ঘটনা ঘটিব পাৰে বিলিভাৰ্চৰ জীৱনত নাম্বাৰ ওৱান বুলি কৈছে এক নম্বৰটো কৈছে ঈশ্বৰে যিটো কাম আপোনাৰ কাৰণে কৰিলে ক্ৰোচত যিটো আশীৰ্বাদৰ জীৱন সেইটো আপুনি পাব নোৱাৰে এক্সোৱেলি নাম্বাৰ ওৱান এইটো আপোনাৰ পৰা চুৰ কৰি লৈ যোৱা হ'ব মাংসিক জীৱনৰ কাৰণে দুই নম্বৰ বিলিভাৰ্ছ ইন দিছ কণ্ডিশ্যন হাৰ্ডলি এক্সপিৰিয়েঞ্চ বুলি কৈছে ছাষ্টেইন স্পিৰিচুৱেল গ্ৰ'থ আপোনাৰ আত্মিক জীৱনৰ বিকাশটো আপুনি নাপাব একচুৱেলি আপোনাৰ জীৱন সদায় আপ্ছ এণ্ড ডাউন থাকিব কেতিয়াবা আপুনি বহুত ওপৰত কেতিয়াবা আপুনি বহুত তলত এক্সোৱেলি কেতিয়াবা আপুনি মানুহক এনকাৰেজ কৰিব পৰা হৈ যাব আপুনি কেতিয়াবা আপুনি নিজেই মৰি থকা নিচিনা হ'ব এক্সোৱেলি আপোনাৰ যিটো স্পিৰিচুৱেল গ্ৰ'থ আছে কোনো বেলেঞ্চ নাই এক্সোৱেলি ত' ইয়াৰ এটা ৰূপ হয় বুলি কৈছে কাৰ্নেলিটি লাইফৰ এক্সোৱেলি নাম্বাৰ থ্ৰী যদি আমি চাম তেতিয়াহ'লে ইট গ্ৰাণ্ডছ এক্সেছ ডেইভিল এণ্ড ডেইমণ্ডছ ইন বিলিভাৰ্ছ লাইফ ই চৈতানক আমাৰ জীৱনত সুযোগ দিয়ে বুলি কৈছে যীশুখ্ৰীষ্টই এবাৰ এটা ষ্টেটমেণ্ট কৰিছিলে তেওঁ কৈছে চৈতান কেম টু মি এণ্ড ফাউণ্ড নাথিং কমন ইন মি বুলি কৈছে যে ইছ চৈতান মোৰ ওচৰত আহিলে আৰু কমন বস্তু একো নাপালে অ'কে চৈতান অট'মেটিক আপোনাৰ জীৱনত কাম নকৰে এক্সোৱেলি তেওঁ কমন বিচাৰে আপোনাৰ জীৱনত কিবা এটা এণ্ট্ৰেন্স ড'ৰ লাগিব তেওঁক একচুৱেলি সেইকাৰণে বাইবেলে কৈছে যে চৈতানে তোমালোকৰ শত্ৰু চৈতানে কাক কেনেকৈ গ্ৰাস কৰিব তাৰ উপায়হে বিচাৰি থাকে একচুৱেলি তো আপুনি যদি এটা তাক গেট খুলি দিয়ে তেওঁ আহিব ফৰ ফৰ এক্সাম্পল আমি কৈছোঁ আনফৰ গিভনেছ এটা গেট হয় তেওঁৰ কাৰণে অ'কে আমি খঙাল ব্যক্তি হয় চবৰে খং আছে বাট আপুনি নিজকে কণ্ট্ৰল নকৰে আপুনি মোক খুলি দিয়ে খং উঠিলে চ' তেনেকৈ চাবা আছ বেটা মই মই দিম তোমাক ৱৰ্ল্ড এনইণ্টিঙৰ ৱৰ্ডনে আৰু আপুনি কথা ক'বলৈ আৰম্ভ কৰি দিয়ে ফিউৰিয়াছ হৈ যাওঁ আমি এক্সোৱেলি ডেন আমাৰ কিবা ছিক্ৰেট লাইফত একচুৱেলি ঈশ্বৰৰ যিটো ইনষ্ট্ৰাকশ্যন আছে তাক আমি ভাইলেট কৰি থাকোঁ মানুহেতো আমাক নেদেখে বাট আমাৰ ছিক্ৰেট লাইফত ছামথিং এনেকুৱা বিষয় আছে যাৰ কাৰণে আমি চৈতানক এক্সেছ দিছোঁ আমাৰ জীৱনত চৈতান ছিক্ৰেটলিটো আহে কিন্তু ৰিজাল্ট সি পাব্লিকলি দেখুৱাই একচুৱেলি এইটোহে হয় কথাটো মানে চাপ'জ মই যদি এটা ডুপ্লিকেট লাইফ জীয়াই থাকিম পাষ্টাৰ হিচাপে তো তেতিয়াহ'লে মই আপোনাক কেইদিনমান ঠগি দিব পাৰিম এক্সোৱেলি বাট আল্টিমেটলি চৈতানে মোক এক্সপ'জ কৰি দিব এদিন আৰু চৈতানেটো বহুত বেয়া নেচাৰ হয় তেওঁৱেই হেল্প কৰে আৰু তেওঁৱে আপোনাক বৰবাদ কৰিব এক্সোৱেলি পাপ কৰিবলৈ তেওঁহে এনকাৰেজ কৰে আমাক এক্সোৱেলি মনে মনে একো নহয় কোনো নেদেখে হেনে আজি কৰি দিয়া হেনে বাট পাব্লিকলি আপোনাক তেওঁ এক্সপ'জ কৰিব এক্সোৱেলি হালালৈ আহে আৰু বিশেষকৈ যদি আপুনি খ্ৰীষ্টত আছে খ্ৰীষ্টৰ কাৰণে জীয়াই থাকিব বিচাৰিছে আপুনি যদি তেনেকুৱা লাইফ লীড কৰে আপোনাৰ যিটো নিউজ আহিব হেডলাইনত দিব তেওঁ হেনে পাছত দিগন্ত যদি কেনেবাকৈ ভুল কৰিবলগীয়া হয় চিক্ৰেট লাইফত যদি কেনেবাকৈ এক্সপ'জ হয় হেডলাইনত আহিব এক্সোৱেলি কাৰণ তেওঁ আপোনাৰ ৰেপুটেশ্যন ডেমেজ কৰিব বিচাৰে আৰু সেইকাৰণে আমি ছয়তান লগত ধেমালি নকৰিম প্ৰাইজেলৰ হালালৈয়া কিবা এটা কমন লাগিব আপোনাৰ জীৱনত ছয়তান এনে নহয় আৰু এটা একদম ম'ষ্ট কমন যদি একদম স্পীডত আহে চৈতান এইটো পইণ্ট পাই গ'লে মানে প্ৰাইড চৈতানৰ একদম আটাইতকৈ ভাল নেচাৰটো হৈছে প্ৰাইড হয়নে বহুত অহংকাৰী হয় তেওঁ একচুৱেলি আৰু যদি আমাৰ জীৱনত কেনেবাকৈ অহংকাৰ আহি পাইছে তেতিয়াহ'লে তেওঁ কৈছে চাবা তুমি ইনভাইটেশ্যন নিদিলেও হ'ব মই আহি আছোঁ হয়নে তো আমি কেতিয়াবা ভাবোঁ অহংকাৰ মানে কি আমি আমি কেতিয়াবা ভাবোঁ যে বহুত ধনী মানুহবিলাক অহংকাৰী থাকে নহয় বহুত দুখীয়া মানুহ অহংকাৰী থাকে তেওঁলোকে একচেপ্ট কৰিব নোখোজে আমি কেতিয়াবা জীৱনত শিকিবলৈ নোখোজোঁ অহংকাৰ হয় একচুৱেলি আমি গুড ছাজেশ্যন ল'বলৈ নোখোজোঁ কেতিয়াবা মানুহে আমাক যেতিয়া আপলিফ্ট কৰিব বিচাৰে আমি নুশু শুনিবলৈ ট্ৰাই নকৰোঁ আমি সদায় কওঁ ডিফেন্স কৰিবলৈ ট্ৰাই কৰোঁ মোক যদি কোনোবাই কটেক্ট কৰিবলৈ ট্ৰাই কৰে মই যদি কওঁ আই আই নৈ এইটো মই এইটো জানো ত' ইটছ এ প্ৰাইড একচুৱেলি ইটছ কাইণ্ড অফ প্ৰাইড আমি মানুহক এপ্ৰিচিয়েট কৰিব নোৱাৰোঁ কি কাৰণে নোৱাৰে আপুনি জানে প্ৰাইডৰ কাৰণে নোৱাৰে আমি মানুহৰ ভালটো যে ক'ব নোৱাৰোঁ তাৰ কাৰণটো ভিতৰত একচুৱেলি আমাৰ প্ৰাইড আছে আমাক লাগিছে আমিতো অহংকাৰী নহয়হে হয়নে বাট কেলৈ আপুনি মানুহৰ ভালটো ক'ব নোৱাৰে একচুৱেলি কি কাৰণ আছে হালালৈ প্ৰয়েজগত এইটো আপোনাৰ আপোনাক অকল মই কোৱা নাই মোকো মই দেখি পাইছোঁ হয়নে যেতিয়া আমি বেয়া দেখোঁ বহুত স্পীডত যাওঁ আমি হয়নে এনইণ্টিং পোৱা নিচিনা লাগে আমাক কিন্তু ভালতো ইমান থাকে এক্সোৱেলি আৰু যেতিয়া মই নিউ ছিৰিজন আৰম্ভ কৰিছিলোঁ ঈশ্বৰে মোক ৰিয়েলি প্ৰেক্টিছ কৰিবলৈ সহায় কৰিছে তুমি মনত পেলোৱা এক্সোৱেলি তোমাৰ জীৱনত কিমান মানুহে সহায় কৰিছে আৰু মই হিচাপ কৰি আছোঁ আৰু আজিলৈকে শেষ কৰিব পৰা নাই এক্সোৱেলি আজিও মই যেতিয়া প্ৰাৰ্থনা কৰিছোঁ ঈশ্বৰক কৈছোঁ থেংক ইউ প্ৰভু মই পাছটো ডেভিডক ধন্যবাদ দিবলৈ পাহৰি গৈছিলোঁ এক্সোৱেলি তো কি কাৰণে বুলি ক'লে মানে বহুত কাম কৰাৰ লগতে তেওঁ মোক সদায় লাইক ষ্ট্ৰিট অফ ফেটলত তেওঁ মোক ৰেফাৰ কৰিছে একচুৱেলি অ'কে তেওঁ যদি এটা প্লেটফৰ্ম মই পাইছোঁ তেওঁ মোক ৰেফাৰ কৰিছে পাষ্টাৰ প্ৰেমজিতৰ লগত তেওঁ মোক ইণ্ট্ৰডাকশ্যন কৰাইছে তো এনেকুৱা বহুত বিষয় আছে তো মই হিচাপেই কৰি আছোঁ একচুৱেলি যে মোৰ জীৱনত একেবাৰে সৰু অৱস্থাৰ পৰা ইয়ালৈকে আহি পোৱাত মোক কোনে কোনে সহায় কৰিছে এক্সোৱেলি কিমান ব্যক্তি আছে আৰু ঈশ্বৰক মই কৈছোঁ লৰ্ড প্লিজ হেল্প মি টু ৰিমেম্বাৰ একচুৱেলি মোক সহায় কৰি দিয়া যে মোৰ জীৱনত যদি কোনোবা অলপ হ'লেও ভাল কৰিছে আই ৱান টু থেংক ইউম এক্সোৱেলি মই তেওঁক হাৰ্ডলি থেংক ইউ বুলি ক'ব বিচাৰোঁ প্ৰাইজ নে লৰ্ড হালধীয়া আৰু মই আপোনাকো এইকাৰণে থেংক ইউ কৈ আছোঁ যদি আপুনি মোৰ লগত নাথাকিলেহেঁতেন ইয়াত ময়ো নাথাকিলোহেঁতেন হালালুই আৰু বাইবেলে আমাক শিকাইছে যে উপকাৰ কেতিয়াও নাপাহৰিবা কেতিয়াও নাপাহৰিবা আপোনাৰ জীৱনত যদি কোনোবাই কিবা এটা কৰিছে বি থেংকফুল টু গড ঈশ্বৰৰ প্ৰতি আমি ধন্যবাদী হ'ম এইমেন অ'কে দেন নাম্বাৰ ফ'ৰ বুলি কৈছে ইন ইটছ ৱৰ্চ কণ্ডিশ্যন বিলিভাৰ্ছ কেন লুজ ইটছ ছালভেশ্যন থ্ৰু আইডলট্ৰি এণ্ড ৰিবেলিয়ন বুলি কৈছে যেতিয়া আমাৰ মানসিক জীৱনটো একেবাৰে বেয়া গতিত গুচি যায় এটা ৱৰ্চ কণ্ডিশ্যনত গুচি যায় আমি পৰিত্ৰাণ হেৰুৱাব পাৰোঁ একচুৱেলি আৰু সেইটো সময়ত আমি ঈশ্বৰক কি কৰিম বুলি কৈছে ৰিভেলিয়ন হৈ যাম এক্সোৱেলি ঈশ্বৰৰ ল'বিলাক আমাৰ কাৰণে একো মাইনো নাৰাখিব এক্সোৱেলি আৰু সেইকাৰণে ৰেভেলিউচন থ্ৰী আমি থ্ৰী ফ'ৰ যদি তাত পঢ়িম তাত বাইবেলে কৈছে যি লোকসকলে নিজৰ বস্ত্ৰ মলিন নকৰিলে বুলি কৈছে তেওঁবিলাকৰ নাম মই জীৱন পুস্তকৰ পৰা নুগুচাম বুলি কৈছে তাৰমানে কি জীৱন পুস্তকত আপোনাৰ নাম অলৰেডি এবাৰ লিখা হ'ল একচুৱেলি কিন্তু বাইবেলে কৈছে যিসকলে নিজৰ বস্ত্ৰ মলিন নকৰিব বুলি কৈছে তাৰ নামহে মই নুগুচাম মানে গুচাবলৈ চান্সেছ আছে হালালুয়া কিমানে আশা কৰি আছে যিচু আহি আছে বুলি ৰেডি হৈছে হালালুইয়া ৰেডি হৈ আছে হালালুইয়া তামি কেনেকুৱা ৰেডি হৈ আছোঁ আপুনি জানিব পাৰে হ'লেও মই আপোনাক এবাৰ ৰিমেম্বাৰ কৰাম যে যিমান মানুহে যিচু আহিব বুলি বিশ্বাস কৰে বুলি কৈছে প্ৰত্যেকজন মানুহে নিজকে পবিত্ৰ কৰে বুলি কৈছে বাইবেলে যদি আপুনি আৰু মই নিজকে পবিত্ৰ কৰি ৰাখিছোঁ তেতিয়াহ'লে আপুনি ৰিয়েলি আশা কৰি আছে যিচু আহি আছে ফাৰ্ষ্ট জান হেনে টু যদি আপুনি টু থ্ৰী পঢ়ে তাত কৈছে আমি এতিয়া এনেকুৱা আছোঁ কিন্তু যেতিয়া তেওঁক লগ পাম কেনেকুৱা হৈ যাম আমি নাজানো বাট বুলি কৈছে এছ মেনি এছ এক্সপেক্ট বুলি কৈছে যিমান মানুহে যিচু আহি আছে বুলি আশা কৰে এভৰি বডি বুলি কৈছে পিউৰিফাইজ হিমচেল্ফ বুলি কৈছে নিজকে পবিত্ৰকৃত কৰে বুলি কৈছে ডেট মিনছ যদি আপুনি কৈছে মোক মই ৰেডি আছোঁ তাৰমানে আপুনি মোক কৈ আছে যে মই নিজকে পবিত্ৰ কৰি ৰাখিছোঁ একচুৱেলি হালালৈ আহমেন অ'কে নাম্বাৰ ফাইভ কি কৰে বুলি কৈছে ইট ষ্টপ্ছ দ্য বিলিভাৰ্ছ ইন বিকামিং দ্য ট্ৰু লেমষ্টেন এন এ ৰিটেন এপিষ্টল এক্ৰছ হিজ টেৰিটৰি অফ ইনফ্লুৱেঞ্চ বুলি কোৱা হৈছে অৰ্থাৎ যেতিয়া এজন ব্যক্তি মাংসিক জীৱন যাপন কৰে তেওঁ যোনটো ছেক্টৰত থাকে যোনটো জেগাত তেওঁ কাম কৰে যোনটো গাঁৱত তেওঁ থাকে সেই যিটো তাৰ প্ৰভাৱৰ এটা এৰিয়া আছে সেই এৰিয়াত তেওঁ যিশুৰ কাৰণে জিলিকিব নোৱাৰে একচুৱেলি আমি চাইনিং নকৰোঁ খ্ৰীষ্টৰ কাৰণে হা লৈ পবিত্ৰ আত্মাই কৈছে যে পবিত্ৰ আত্মা যেতিয়া তোমাৰ ওপৰত আহিব তুমি শক্তি পাবা বুলি কৈছে আৰু শক্তি পালেই তুমি জেৰুচালেমত প্ৰথমে জিলিকিবা তোমাৰ জেৰুচালেমটো তোমাৰ ৰতনপুৰ হয় তোমাৰ নাগপুৰ হয় একচুৱেলি আৰু ইটো জেগাতে আপুনি প্ৰথমে জিলিকিব আৰু তাৰপিছত কৈছে তুমি যিহু দা যিহু দিয়া যি এইবিলাক ঠাইবিলাক কৈছে পৃথিৱীৰ শেষলৈকে তুমি জিলিকিবা ইয়াৰ অৰ্থটো কিছুমানে ভাবি পাৰে মইতো প্ৰিচাৰ নহয় মই কেনেকৈ জিলিকিম ডেট মিনচ আপুনি যদি কেনেবাকৈ এদিন গৈ পেলাই আমেৰিকা গৈ পাই যায় মানুহে আপোনাক দেখি ৰিকগনাইজ কৰিব ইউ আষ্টিয়ান একচুৱেলি আপোনাৰ নেচাৰ আপোনাৰ লাইফষ্টাইলে প্ৰদৰ্শন কৰিব যে মই খ্ৰীষ্টৰ অনুগামী হয় প্ৰাইজ দ্য লৰ্ড আপোনাৰ গাঁৱত এক্সোৱেলি মানুহে গম পাব যে ইটছ এ ফল'ৱাৰ অফ খ্ৰাইষ্ট ই খ্ৰীষ্টৰ ফলোৱাৰ হয় আৰু এইটো ৰাস্তাত তেওঁ নাযাব কোনোবাই যদি আপোনাক চাপ'জ মোক কৈ দিয়ে যে সীতাত বহি পেলাই মদ খাই আছিলে তো আপুনি ক'ব নহয় সেইটোতো হ'ব নোৱাৰে কাৰণ আপুনি জানেই মোক এক্সোৱেলি মই যদি আপোনাৰ বিষয়ে জানো তো আপোনাৰ গাঁৱৰ মানুহে আপোনাক জানে এক্সোৱেলি আপুনি হোৱাট কাইণ্ড অফ মানুহ আপুনি হয় একচুৱেলি কেনেকুৱা ধৰণৰ আপুনি মানুহ হয় আপুনি যদি মিছা কথা কোৱা মানুহ নহয় কোনোবাই যদি মোক কৈ দিয়ে চাপ'জ পাছটৰে আহি মোক যদি কোনোবাই কয় পাঁচটৰ মনে বহুত মিছা কথা কয় দেই তো মইতো আমি সঁচা নহয় জানে কাৰণ মই জানো তেওঁ মিছা কথা নকয় হালে লৈয়া প্ৰেছ গড় ত' আমি আমাৰ জেগাত একচুৱেলি খ্ৰীষ্টৰ যে আমি মানুহ হয় ইয়াত এটা আইডেণ্টিটি আছে একচুৱেলি প্ৰাইচ এল হালে লৈয়া অ'কে ত' আমি অকণমান সময় চাবলৈ ট্ৰাই কৰিম হোৱাট ইজ স্পিৰিচুৱেল লাইফ টু স্পিৰিচুৱেল লাইফ এ পাৰ্চন হু ইজ ৰুল বাই দ্য ৱৰ্ড অফ গড বুলি কৈছে এণ্ড বাই দ্য স্পিৰিট অফ গড দেট টু ফ্লেছ ইজ এ স্পিৰিচুৱেল মেন বুলি কৈছে এজন ব্যক্তি যি ঈশ্বৰৰ বাইকৰ মতে চলে ঈশ্বৰৰ আত্মাৰ মতে চলে আৰু তেওঁ মাংসৰ কাৰণে তেওঁৰ মৃত্যু ঘটিছে তেওঁ প্ৰকৃততে আত্মিক মানুহ হয় আমি মনত ৰাখিম আৰু যদি আমি মনত আছে তেতিয়াহ'লে এই কথাটো মনত ৰাখিম যে এজন ব্যক্তি যি ব্যক্তি একচুৱেলি ঈশ্বৰৰ বাইকৰ মতে চলে ঈশ্বৰৰ আত্মাৰ মতে চলে আৰু মাংসৰ প্ৰতি তেওঁ মৃত্যু হয় এক্সোৱেলি তেওঁ প্ৰকৃততে আত্মিক মানুহ হয় কৈছে এণ্ড দ'জ হু আৰ্ৰাইষ্ট হেভ ক্ৰুচিফাইড ফ্লেছ উইথ ইটছ পেচন এণ্ড ডিজায়াৰ যিসকল ব্যক্তি খ্ৰীষ্টৰ হয় কিমান খ্ৰীষ্টৰ মানুহ আছে আমি আকৌ এবাৰ উঠা নহয় খ্ৰীষ্টৰ ব্যক্তি মই খ্ৰীষ্টৰ হয় অলপ জোৰকৈ ক'ম মই খ্ৰীষ্টৰ হয় হালু চ' বাইবেলে কৈছে যিমান মানুহ খ্ৰীষ্টৰ হয় সকলোৱে নিজৰ মাংস আৰু ইয়াৰ ইচ্ছাবিলাকক ক্ৰোচত মাৰি পেলালে বুলি কৈছে অ'কে যদি আমি ডিক্লেয়াৰ কৰিছোঁ মই খ্ৰীষ্টৰ হয় তেতিয়াহ'লে এইটো আপোনাৰ ৰেচপনচিবিলিটি হয় যে আপোনাৰ মাংসৰ যিটো ইচ্ছা আছে যিটো ঈশ্বৰ আত্মাৰ লগত নিমিলে ঈশ্বৰ বাইকৰ লগত নিমিলে আপুনি ক্ৰোচত দি দিলে একচুৱেলি ইটোহে কৈছে খালি আমি খ্ৰীষ্টৰ হয় গৈ পেলাই যদি আমাৰ নেচাৰ কেতিয়াও চেঞ্জ হোৱা নাই ড'ন ডিচিভ ইয়ৰচেল্ফিচিভ কৰিবলৈ আপুনি ঠগ খাই যাব এক্সোৱেলি আৰু মই যদি আপোনাক কৈ দিওঁ যে যদি মই ভুল কৰা নাই ঈশ্বৰে যদি ভুল কৰে তেতিয়া ক'ব মই আপুনি ৰেপ্টাৰ মিছ কৰিব এক্সোৱেলি আপুনি কাৰ্নেল লাইফ লীড কৰি পেলাই আপুনি ৰেপ্চত যাব নোৱাৰে এইটো মই জানো একচুৱেলি মোক লাগিছে আৰু যদি ভুল হৈছে তেতিয়া ঈশ্বৰক ক'বলৈ দিম আৰু প্ৰভু তোমাৰ ভুল হৈছিলে হেনে বাট মই বিলিভ কৰোঁ যে আপুনি ৰেপচাৰ কেতিয়াও পাব নোৱাৰে মাংসিক জীৱন যাপন কৰি ইউ হেভ টু বি স্পিৰিচুৱেল আপুনি আত্মিক জীৱনত আহিব লাগিব খ্ৰাইষ্ট ইজ ইন ইউ আৰু সেইকাৰণে বাইবেলে কৈছে যে ইভেন ৰেপচাৰৰ পিছতো যিটো ট্ৰিবলেশ্যন দিন আহিব বৰ ভয়ংকৰ দিন হ'ব আপুনি যিটো কেতিয়াও নিবিচাৰে ময়ো নিবিচাৰোঁ আৰু সেই দিনটোৰ পৰা যদি আপোনাক বাচিবলৈ মন আছে তেতিয়াহ'লে আপুনি স্পিৰিচুৱেল লাইফলৈ ট্ৰাঞ্চফাৰ হ'ব লাগিব এক্সোৱেলি আমি কেতিয়াবা আমাৰ স্পিৰিচুৱেল লাইফটো ফ্ৰীত বিচাৰোঁ এক্সোৱেলি আমাক ফ্ৰী লাগে স্পিৰিচুৱেল লাইফটো হয়নে অলপো কষ্ট কৰিবলৈ আমাক নালাগে আপোনাৰ ঘৰ বনাবৰ কাৰণে আপুনি কষ্ট কৰিছে তাক ধুনীয়া কৰিবৰ কাৰণে পইচা খৰচ কৰিছে অল দ্য টাইম আপুনি কাম কৰে নিজক ধুনীয়া বনাবৰ কাৰণে ইভেন নিজৰ বডিকো আপুনি ধুনীয়া বনাব কাৰণে কাম কৰি আছে আমাৰ লাইক প্ৰত্যেকৰ তেনেকুৱা হয় ডেকা ল'ৰা ছোৱালীবিলাকৰ হয়নে এটা গুটি ইয়াত উঠি যাওকচোন হয়নে কোনটো ক্ৰীম লগাম হয়নে দিন ৰাত চিন্তা হয়নে ক্ৰীমটো লগাইছে গৰম পানী আকৌ লগাই আছে হয়নে আইনাৰ আগত থিয় হৈ পেলাই জানা দৰে যা যানে চ' আমি ইমান চিন্তা আমাৰ লাইক এই যিটো জীৱন বুলি কৈছে যিদিনাখন মৰিব আপুনি পৰি থাকিলে মানে আপোনাৰ বডি একোৱেই কাম নকৰে হয়নে আৰু নকৰিব বুলি কোৱা নাই বহুত ভাল হয় কিন্তু যিটো আপোনাৰ অৰিজিনেল মানুহ আত্মিক জীৱন হয় বুলি কৈছে কোনটো ক্ৰীম লগাইছে তাক কিমান দামী ক্ৰীম আছে আপোনাৰ ওচৰত হালালুহা প্ৰাইজ ডট ত' আমি কেতিয়াবা ভেলুটো অকণমান ডিটাৰ মানে কি কৰি দিওঁ ঈশ্বৰৰ বিষ বস্তুটো অলপমান ভেলু আমাৰ কম থাকে আৰু পৃথিৱীৰ বস্তুটো ভেলু বেছি আমাক কেতিয়াও মাইণ্ড নহয় এক্সোৱেলি দুই হাজাৰ টকাৰ যদি এটা কাপোৰ কিনিবলৈ আপুনি কেতিয়াও একো কষ্ট নকৰোঁ বহুত মানুহে কিছুমান মানুহ ভাবে আৰু হয়নে আ বহুত মানুহে কি আছে ভাল লাগিলে হ'ল মোক ধুনীয়া দেখিব হয়নে বা যদি এটা কিতাপ কিনিবলগীয়া হয় দুই হাজাৰ টকাতহেনে ক'ব হয়নে নাই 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 মই এইটো নোৱাৰিম মানে এদিন মই ৰৈ আছিলোঁ এটা দুই হাজাৰ টকা আছিলে মই অনলাইনত ৰৈ আছোঁ কিতাপটো মই কৈছোঁ প্ৰভু অলপ কমাই দিয়া দামটো হয়নে তাৰপিছতে মোক মনত পেলাই দিছে যে তুমি এটা ছেভিং হেৰি কিনিবৰ কাৰণে দুই হাজাৰ দিব পৰা হেনে তেতিয়াহ'লে এইটো কি বুলি কৈছে নে মই কৈছোঁ লৰ্ডা আণ্ডাৰষ্টেণ্ড মানে মই বুজি পাইছোঁ এক্সোৱেলি হালা লৈ আহ আমি যিমান কাপোৰ কিনো এক্সোৱেলি অ'কে কিছুমান মানুহে কাপোৰ নিকিনে কিছুমানে কিনে অল ডেট টাইম আপুনি যদি আপোনাক দেখে মোৰ জীৱনটো কেতিয়াবা মই দেখোঁ বেছি হৈছে নেকি কাৰণে আমি কেতিয়াবা বেছিত গুচি যাওঁ একচুৱেলি বাট আমি ডিচাইড কৰিম যে জীৱনত স্পিৰিচুৱেল ভেলুক আমি কেতিয়াও তললৈ আহিবলৈ নিদিম একচুৱেলি ময়ো ভাবিছোঁ যে প্ৰভু যিমান কাপোৰ কিনো তাতকৈ সদায় কিতাপ বেছি কিনিম এক্সোৱেলি আৰু বছৰটোত যেতিয়া মই কেলকুলেশ্যন কৰিছোঁ মোক বহুত ভাল লাগিছে এইবাৰ এক্সোৱেলি এটলিষ্ট মই চল্লিছ হাজাৰ মানৰ কিতাপ কিনিছোঁ প্ৰাইচ গত এইটো ইটো একো নহয় মই খালি মই টেন থাউজেণ্ডমান ইউজ কৰিছোঁ এক্সোৱেলি সকলোৰে কাপোৰ চাপোৰ কিনিবৰ কাৰণে আৰু মোক বহুত ভাল লাগিছে অ' লৰ্ড আই হেভ ডান ইট একচুৱেলি মই অকণমান কিবা এটা কাম কৰিছোঁ এইবাৰ পঢ়াটো নাই বহুত হয়নে খালী খিনি ৰাখিছোঁ বুলি ফুটানি দেখুৱাইছোঁ হয়নে বাট ষ্টিল মই কৈছোঁ যে লৰ্ড এটলিষ্ট মই তোমাৰ বাইকৰ প্ৰতি অকণমান ভেলু দিবলৈ ট্ৰাই কৰিছোঁ একচুৱেলি প্ৰাইজ গড় হালা লুই অ'কে দেন ইয়াত টুৱেণ্টি ফাইভে কৈছে ইফ উই লিভ ইন দ্য স্পিৰিট যদি আমি আত্মাত বাস কৰোঁ লেট আছ অলছ ৱৰ্ক ইন দ্য স্পিৰিট আমি আত্মাতেই চলিবও লাগে বুলি কৈছে তাৰমানে আমি বাস কৰোঁ মানে কি আমাৰ ঘৰৰ আইডেণ্টিটিটো তোমাৰ ঘৰ ক'ত বুলি ক'লে মানে আত্মা ক'ব লাগে আমি মানে আমি যেনেকৈ কওঁ যে মোৰ ঘৰ বোকাঘাটত হয়নে ৰতনপুৰণ তো ইয়াত বাইবলে কৈছে যদি তুমি খ্ৰীষ্টৰ হয় তোমাৰ ঘৰৰ আইডেণ্টিটিটো মানে এড্ৰেছটো আত্মা হ'ব লাগে মই ঈশ্বৰৰ আত্মাত বাস কৰোঁ এক্সোৱেলি আৰু মই আত্মাত চলোঁ বুলি কৈছে হালালৈ ৰমানছ ৱা এইট ওৱান টু আপুনি বহুতব এইটো শুনিছে বাট বহুত প্ৰীচাৰে এইটো পূৰা কৰি নিদিয়ে এক্সোৱেলি আৰু তেওঁলোকক আমি বেয়া পাওঁ এক্সোৱেলি হয়নে আমাক শিকাইছোঁ তেনেকৈ মই বহুত প্ৰীচাৰক শুনিছোঁ আধাটোক কৈ পেলাই থৈ দিয়ে আৰু আমি এইটোৱেই সদায় কৈ আছিলোঁ ইয়াত কৈছে যে দেৰ ইজ দেৰ ফৰ ন' কনডেমনেশ্যন টু দ' হু আৰ ইন ক্ৰাইষ্ট তাতে শেষ কৰি দিয়ে সিহঁতে ইয়াত কৈছে যে যদি তুমি খ্ৰীষ্টত আছোঁ আছা তেতিয়াহ'লে তোমাৰ কাৰণে কোনো দুখাৰোপ কৰা নহ'ব পঢ়ি চোৱা পিছফালে কি লিখা আছে তাত এক্সোৱেলি তাত কৈছে ক্ৰাইষ্ট যি ছু ডু নট ৱাক একৰ্ডিং টু দ্য ফ্লেছ বাট একৰ্ডিং টু দ্য স্পিৰিট বুলি কৈছে সেই লোকবিলাকক দোষাৰোপ কৰা নহ'ব যিবিলাক খ্ৰীষ্টত আছে কিন্তু আত্মাৰ মতে চলে বুলি কৈছে মাংসৰ মতে নচলে হালালৈ গতিকে আমি সদায় কনফেচনটো কৰিছোঁ দেৰ ইজ নট কণ্ডেমনেশ্যন টু দ' চু আৰ ইন ক্ৰাইষ্ট ইমানত শেষ হোৱা নাই চাৰ্চ পিছফালে লিখা আছে কৈছে যে তুমি যদি কেনেবাকৈ মাংসৰ মতে চলি আছা তুমি যেতিয়া জাজমেণ্টৰ আগত থিয় হ'ব তোমাক দোষাৰোপ কৰা হ'ব আৰু ঈশ্বৰে যীচুৱে নিজেই কৈছে যে তোমালোকৰ মুখৰ পৰা যিমান আইডিয়েল কথা ওলাইছে এতিয়া একদিন খ্ৰীষ্টৰ বিদ মানে সোঁঠৰ আখনত তুমি এটা এটাৰ হিচাপ দিব লাগিব কথা ক'বলৈ আমাক বিৰাট ভাল লাগে হয়নে মোকো ভাল লাগে আৰু বহুত গৈ পাইছোঁ আৰু ঈশ্বৰক কৈছোঁ লৰ্ড নহ'বনে কাৰণ এটা এটা তোমাৰ ফুলিচ ৱৰ্ডৰ হিচাপ তুমি দিব লাগিব খ্ৰীষ্টৰ ওচৰত প্ৰাইজ গণ্ড ভাল লাগিছে নে বহুত ভয় লাগিছে নে এনেকুৱা নিচিনা লাগিছে ঈশ্বৰে কৈছে তোমাৰ মুখৰ পৰা ওলোৱা এটা এটা শব্দৰ বুলি কৈছে হিচাপ খ্ৰীষ্টৰ সুদৰ আসনত তুমি দিবা চাপ'জ মোৰ চাৰ্চৰ আগত মইও থিয় হৈ আছোঁ যিচুৰে মোক মাতিলে পাঁচটো দিগন্ত হা হেনে অ মই থিয় হৈছোঁ কি কৈছিলা হৈছেনে তো যেতিয়া চাৰ্চে ক'ব হা মইতো গমেই পোৱা নাছিলে ছাপ'জ মই কাৰোবাৰ বিষয়ে কৈ দিলোঁ জনৰ বিষয়ে কৈ কৈ থৈছোঁ কাৰোবাৰ ওচৰত মে বি মই দৌৰ আগত কৈছোঁ জনটো একচুৱেলি বহুত ভাল মানুহ হয় এনে তেওঁ গম পোৱা নাই একচুৱেলি মানে ঈশ্বৰে কৈছে কি কৈছিলা তো ঈশ্বৰে কৈছে এভৰি ৱৰ্ড তোমাৰ ৰিভিল কৰা হ'ব এক্সোৱেলি আৰু সেইকাৰণে আমি কেয়াৰফুল হ'ব লাগে মই যেতিয়া বুজি পাইছোঁ ঈশ্বৰে কৈছোঁ প্লিজ লৰ্ড এইবিলাক ইয়াতে সময় সামৰণি মাৰি দিয়া আৰু যিমান কৈছিলোঁ আমি প্লিজ এইটো ৰিভিল নকৰিবা আৰু তাতে লৰ্ড হাল অকে আৰু ইয়াত কোৱা হৈছে যে ফৰ নাও ইউ আৰ ডেড টু ফ্লেছ আমি যেতিয়া মৃত্যু হৈ যায় আমি যেতিয়া আত্মিক মানুহ আত্মিক জীৱনত যাওঁ তেতিয়াহ'লে আমি মাংসৰ কাৰণে মৰোঁ একচুৱেলি অ'কে মৰি যাওঁ আৰু এবাৰ কেনিটি সেইগেনে কৈছিলে তেওঁৰ এটা বুক পঢ়ি আছিলে তেওঁ কৈছিলে ডেড মেন ডাছ নট ৰেচপণ্ড বুলি কৈছে মৰা মানুহ কিমানে ক'ত পাইছে যেতিয়া মৰা মানুহটোক গালি দি থাকিলে সি ৰেচপণ্ড কৰিব ৰিয়েকশ্যন দিব নেকি সি নিদিয়ে হেনে তো আঠমিক মানুহ মৰি থাকে এক্সোৱেলি আমি যে একদম স্পীডত ৰিয়েকশ্যন দিওঁ হেনে এইটো মাংস হয় এক্সোৱেলি হেনে আমাৰ বিষয়ে কিবা এটা কোনোবা কওক হোৱা নে আমি আৰু কেইটামান গোটাই লওঁ আৰু কওঁ সি মোৰ বিষয়ে এনেকুৱা কৈছে হেনে তেওঁ তেনেকুৱা হয়নে তো আমি লগে লগে ৰেচপণ্ড কৰোঁ ইয়াৰ অৰ্থটো হৈছে আমি মাংসত জীৱিত হৈ আছোঁ এক্সোৱেলি আমি মাংসত মৰা নাই এক্সোৱেলি আৰু যিদিনাখন মাংসত মৰি যাব আপুনি আপোনাৰ বিষয়ে যিয়ে কওক লাগিলে মানুহে হয়নে আপুনি ক'ব ল'ড আই ন মই জানো হয়নে আৰু আপুনি মানুহে কৈ দিলে আপুনি বেয়া হ'ব বুলি কোনো কাৰণ নাই আপুনি যদি প্ৰকৃততে বেয়া তেতিয়াহে আপুনি ভয় কৰিব লাগে এক্সোৱেলি মই যদি ৰিয়েলি ভিতৰৰ পৰা অনেষ্ট হয় আৰু যেতিয়া মোক মানুহে বেয়া কৈ আছে ইট ডাজেণ্ট মেটাৰ একচুৱেলি ঈশ্বৰে কৈছে মই তোমাক আপলিফ্ট কৰিম হা ঈশ্বৰে আপোনাক আপলিফ্ট কৰিব আৰু সেইকাৰণে আমি প্ৰতিকাৰ কৰা আমাৰ কাম নহয় বাইবেলে কৈছে প্ৰতিফল তুমি নিদিবা মইহে প্ৰতিফল দিয়া মানুহ দৰ্ড হাল অকে কেৰেক্টাৰিষ্টিক্স অফ স্পিৰিচুৱেল মেন আমি চাম যে কেইটামান কেৰেক্টাৰিষ্টিক বৈশিষ্ট্য আছে আত্মিক মানুহৰ ত' প্ৰথমটোৱে হৈছে প্ৰেম সকলোৱে ক'ম প্ৰেম লাভ চ' এইটো আগাপে লাভ হয় একচুৱেলি ঈশ্বৰৰ যিটো মৰম হয় আনকণ্ডিচনেল হয় কোনো কণ্ডিশ্যন নাই খ্ৰীষ্টই কৈছে যে যেতিয়া তোমালোকে যেনেকৈ মই তোমালোকক প্ৰেম কৰিলোঁ তেনেকৈ তোমালোকে ওচৰ চুবুৰীয়াবিলাকক প্ৰেম কৰিবা আৰু খ্ৰীষ্টই মোক কেনেকৈ প্ৰেম কৰিলে যদি আপুনি প্ৰশ্ন কৰে বাইবেলে কৈছে আপুনি পাপি থাকোঁতেই পাপ আপোনাক প্ৰেম কৰিছে গতিকে ঈশ্বৰে কৈছে তোমালোকে তেনেকুৱা ধৰণৰে প্ৰেম কৰিবা তো এজন স্পিৰিচুৱেল মানুহ এটা চিয়'ৰ ইণ্ডিকেটেড হয় লাভ একচুৱেলি তেওঁ খ্ৰীষ্টৰ প্ৰেমত চলে অ'কে খ্ৰীষ্টৰ প্ৰেমত প্ৰেম তেওঁৰ জীৱনত থাকে আৰু বাইবেলে কৈছে প্ৰেম আমি যদি ফাৰ্ষ্ট কৰিম তেন্তে থাৰ্টিন ফ'ৰ টু এইট পঢ়িম ইয়াত কৈছে লাভ ছাফাৰ্ছ লং কেইটামান বৈশিষ্ট্য আছে প্ৰেমৰ ইয়াত কৈছে সি বহুত দিনলৈকে সহ্য কৰে বুলি কৈছে সদায় সহ্য কৰে বুলি কোৱা নাই একচুৱেলি বহুত দিনলৈকে সহ্য কৰে এন ইস্কাইণ্ড এক্সোৱেলি ই দয়া হয় একচুৱেলি দয়াৰে পৰিপূৰ্ণ থাকে লাভ ডাজ নট ইনভি প্ৰেমে হিংসা নকৰে বুলি কৈছে অ'কে লাভ ডাছ নট পেৰেড ইটছেল্ফ পেৰেড মানে এইটো আৰু নিজৰ ঢোল বজোৱাটো হয়নে মই কোন হয় মই কোন হয় সদায় নিজৰ চেল্ফ একজলটেশ্যন আমি চাঞ্চ পালেই কিবা এটা কওঁ ময়ো এনেকুৱা শুনিছে আপুনি বহুত মানুহ তেনেকুৱা কিবা এটা কয়হে সিও কয় মোৰো এনেকুৱা হৈছিলে পাই বুলিলে কৈছে তো প্ৰেমে বুলি কৈছে সদায় নিজকে নেদেখুৱাই বুলি কৈছে সি পুফ্ট আপ নকৰে আপোনাৰ লগত কি ঘটিছে এইটো ঘটিবলৈ দিয়া ঠিক আছে আমি কেতিয়াবা কৈ থাকোঁ ঈশ্বৰে এইটো কৰিছে আমি এইটো মটিভেট কেতিয়াও নকওঁ যাতে আপোনাক এনকাৰেজ কৰিব পৰা হয় দ্য ম'মেণ্ট ঈশ্বৰে লীড কৰে তো আমি কওঁ যে ঈশ্বৰে এইটো মিৰাক মোৰ কাৰণে কৰিছে তো এইটো ফুটানি দেখুওৱা কাৰণ নহয় অ'কে ইজ নট পুফ্ট আপ ইটো মানে পুফ্ট আপ মানে আপুনি জানিছে হয়নে ফুটুকা ফুটা নিচিনা ফুটি থাকে হয়নে অকণমান কিবা এটা ভাল কৰিব আৰু তেওঁ এইটো গ্লৰিফাই কৰি থাকে নিজকে অ'কে ডাছ নট বিহেভ ৰুডলি বুলি কৈছে তেওঁ ৰুডলি ব্যৱহাৰ নিদিয়ে এক্সোৱেলি আমি যেতিয়া ব্যৱহাৰবিলাক হয় বৰ ভাল লাগে আপোনাৰ ব্যৱহাৰ হা আপোনাৰ ব্যৱহাৰৰ পৰা মানুহে শান্তি পায় এক্সোৱেলি ইটোহে কথাটো হৈছে যে সদায় আপুনি বহুত নাইচ আপুনি মাতি মাতি পেলাই তেওঁলোকক খুৱাই থাকে ব্যৱহাৰ এনেকুৱা কথা কোৱা নাই বাট আপুনি কেতিয়াও হাৰ্ড নকৰে মানুহক এক্সোৱেলি আপোনাৰ ব্যৱহাৰে মানুহক দুখ নিদিয়ে প্ৰেছডালৰ এইটো প্ৰেম হয় মই কোৱা নাই যেতিয়া আমি প্ৰেমত থাকোঁ আমাৰ ব্যৱহাৰবিলাক তেনেকৈ হৈ যাব বুলি কৈছে অ'কে ডাছ নট ছিক ইটছ অ'ন ই নিজৰ নিবিচাৰে ইয়াতে কেতিয়াবা আমি ভুল বুজোঁ যে নিজৰ লাভ নিবিচাৰে বুলি কৈছে তাৰমানে নিজৰ লাভ কেতিয়াও এনেকুৱা নহয় সি জোখতকৈ বুলি কৈছে কেতিয়াও কাৰো অনিষ্ট সাধন নকৰে এক্সোৱেলি আপুনি বিজনেছ কৰিছে আৰু লাভ নকৰিব এনেকুৱা কোনো কাৰণ নাই আপুনি লাভ কৰিব কিন্তু আপোনাৰ লাভটো এনেকুৱা নহ'ব যে কাৰোবাক আঘাত সানিব একচুৱেলি অ'কে বা মই কিবা এটা কাম কৰিছোঁ মোৰ প্ৰফিটৰ কাৰণে কাম কৰিছোঁ এনেকুৱা নহয় মই সদায় চাম যে এই কামটোত মোৰতো লাভ হ'ব লাগে কিন্তু তেওঁলোকৰ Level, actually praise the lord hallelujah amen তো প্ৰেমে সেদায় সেইটো কাম কৰে বুলি কৈছে থিংছ ন' ইভেল বুলি কৈছে কাৰো বেয়া চিন্তা নকৰে বুলি কৈছে প্ৰেম কাৰো কেতিয়াও চিন্তা বেয়া নকৰে ছ' তেনে যদি আপোনাৰ থটছত কাৰোবাৰ প্ৰতি বেয়া মনোভাৱ আনি দিয়ে আপুনি ইমিডিয়েটলি তাক কেঞ্চেল কৰিব লাগে একচুৱেলি আপুনি ক'ব লাগে লাভ প্ৰেমে কেতিয়াও আনৰ বেয়া চিন্তা নকৰে অ'কে ডাছ নট ৰিজইচ ইন ইনিকুইটি আনৰ বেয়া তেওঁ আনন্দ কেতিয়াও নকৰে বুলি কৈছে মে বি তেওঁ আমাৰ শত্ৰু হ'ব পাৰে বা তেওঁৰ জীৱনত যদি বেয়া ঘটিছে আমি আনন্দ নকৰোঁ একচুৱেলি না কেতিয়াবা আমি ক্ষমা কৰিব নোৱাৰিলে বহুত ভাল লাগে পাইছ মছলা হেনে তো এনেকুৱাই হ'ব লাগে বুলি কৈছে বাট আমি একচুৱেলি আনফৰগিভনেছত থাকোঁ এনেকুৱা থাকিলে মানে অ'কে বাট ৰিজয়ছ ইন ট্ৰুথ ই সত্য তাত আনন্দ কৰে বুলি কৈছে যিটো সত্য হয় তাত আনন্দ কৰে বিয়াৰ অল থিংছ সকলো বস্তুক সহ্য কৰে বুলি কৈছে বিলিভ অল থিংছ সকলো কথা বিলিভ কৰে কিন্তু সকলো কথা বিলিভ কৰে বুলি আপুনি জানিব লাগে ৱাইজ হ'বলৈ ডিচাইজ কৰে হব অল থিংছ এণ্ডিঅ'ৰ্ছ অল থিংছ এণ্ড লাভ নেভাৰ ফেইলছ বুলি কৈছে প্ৰেম কেতিয়াও নাহাৰে বুলি কৈছে হালালৈয়াৰ প্ৰেম কেতিয়াও নাহাৰে বাইবেলে কৈছে ইয়াত বাইবেলে তাৰপিছত যদি আপুনি পঢ়ে কৈছে যদি প্ৰফেচি আপুনি কৰে এইটো ফেইল হ'ব এদিন বুলি কৈছে আপোনাৰ যদি জ্ঞান আছে আজি ইটোও ফেইল হ'ব এদিন বুলি কৈছে যদি আপুনি পৰভাষাৰ তত্ব জ্ঞান বুজি পায় ইটো ফেইল হ'ব এদিন কৈছে কিন্তু বাইবেলে কৈছে প্ৰেম কেতিয়াও নাহাৰিব বুলি কৈছে হালালৈ গতিকে চাৰ্চ যদি আমি প্ৰেমত চলি থাকোঁ আমি নাহাৰিম একচুৱেলি মে বি আজি আপুনি কষ্টৰ মাজেৰে গৈছে মানুহে আপোনাক বুজি পোৱা নাই আপুনি জাষ্ট প্ৰেমত চলক বুলি কৈছে ওৱান ডে' ঈশ্বৰে আপোনাক জিকাই দিব এক প্ৰেমত আছে হালাল গাৰ্লাচেন ফাইভ টুৱেণ্টি টু কৈছে এইবিলাক এজন আত্মিক মানুহৰ ফল হয় কাৰণ আত্মাৰ ফল হয় লাভ জয় পিছ শান্তি আনন্দ প্ৰেম ধৈৰ্য দয়া মংগলভাৱ মৃদুভাৱ বিশ্বাসযোগ্যতা আৰু ইন্দ্ৰিয়মন বুলি কৈছে এইবিলাক আত্মিক মানুহৰ জীৱনত দেখা পোৱা যায় অ'কে গতিকে ঈশ্বৰে কৈছে যে এই মানুহবিলাকৰ এগেইনষ্টত কোনো বিধান নাই বুলি কৈছে যিদিনাখন খ্ৰীষ্টৰ বিধানৰ আগত আপুনি থিয় হ'ব আৰু আপুনি এইটো মানুহে ঈশ্বৰে ক'ব তোমাৰ এগেইনষ্টত একো চাৰ্চ শ্বিট নাই তুমি যোৱা তোমাৰ কাম হৈ গ'ল ইয়াত কৈছে যে তেওঁৰ বিৰুদ্ধে কোনো ধৰণৰ বিধান থিয় কৰা নহ'ব কাৰণ এই মানুহজন কি কৰে বুলি কৈছে প্ৰেমত আছে শান্তিত আছে আনন্দ লং ছাফাৰিং দয়াৰ মানুহ হয় তেওঁ এক্সোৱেলি মৃদু ভাৱ আছে তেওঁৰ ওচৰত বিশ্বাসযোগ্য মানুহ হয় তেওঁ এক্সোৱেলি আৰু জেণ্টেল হয় বুলি কৈছে ভদ্ৰ মানুহ হয় নে জেণ্টেলনেছ চেল্ফ কণ্ট্ৰল আছে তেওঁৰ ওচৰত আৰু তেওঁৰ বিৰুদ্ধে কোনো ধৰণৰ বুলি কৈছে বিধান থিয় কৰা নহ'ব দুখাৰোপ তেওঁক কৰা নহ'ব কেনে ইহগেন তেওঁ এটা কথা কৈছিলে তেওঁ কৈছে যে আই এলৱেজ এছপেক্ট বেষ্ট অফ আদাৰ্ছ বুলি কৈছে মই ঈশ্বৰৰ পৰাই শিকিছোঁ বুলি কৈছে সদায় সকলোৰে ভাল চিন্তা কৰিবৰ কাৰণে আৰু মই কেতিয়াও বুলি কৈছে আনৰ বেয়া চিন্তা নকৰিম তেওঁ এবাৰ এটা ষ্ট'ৰী কৈছিলে তাত মই পঢ়িছিলোঁ তেতিয়া মই ৰিয়েলাইজ কৰিছিলোঁ যে কিমান জেগাত আমি ভুল কৰোঁ একচুৱেলি তেওঁ কৈছে মই এটা জেগাত গৈছিলোঁ আৰু তাত যোৱাৰ পিছত এজন ঈশ্বৰৰ দাসৰ বিষয়ে কেইজনমান ঈশ্বৰৰ পাষ্টৰে লগ লাগি পেলাই কথা পাতি আছে কৈছে সি তেনেকুৱা হয় সি তেনেকুৱা হয় আৰু তেওঁ কৈছে যে ময়ো অঁ বুলি কৈ দিলোঁ কৈছে এনে অঁ ময়ো শুনিছোঁ কৈছে বোলে মানে আৰু তেওঁলোকৰ লগত বহি মই এনজয় কৰি আছিলোঁ তেওঁলোকৰ কথাটো আৰু তাৰপিছত যেতিয়া মই পিচিং কৰিবলৈ আহিলোঁ বুলি কৈছে মোৰ এটা হেডএেক আহি গ'ল বুলি কৈছে মাথা বিষা আছে আৰু মই প্ৰিচিং কৰালৈকে মই যিমান কনফেচন কৰিছোঁ প্ৰেৰ কৰিছোঁ নাযায়হে নাযায় বুলি কৈছে হ'ল ছাৰ মন মই মাথা দিশত গ'লোঁ আৰু যেতিয়া মই ৰুমত আহিলোঁ আৰু ঈশ্বৰক কৈছোঁ প্ৰভু কি হ'ল এক্সোৱেলি কি কাৰণে মই এইটো ভাল হোৱা নাই মই ইমান ৰিভিউ কৰিছোঁ তেতিয়া যিচুৱে তেওঁক কৈছে কৈছে যে তুমি যে সেই পাষ্টৰ বিষয়ে তেনেকৈ কৈ আছিলা একচুৱেলি আৰু তেতিয়া কেনে ঠিকেনে কৈছে প্ৰভু মইতো কোৱা নাছিলোঁ মইতো অঁ বুলিয়ে কৈছিলোঁ কৈছে আৰু তেতিয়া যিচু তেওঁক এটা প্ৰশ্ন সুধিলে কৈছে যে সেইজন দাস তোমাৰ হয়নে মোৰ হয় বুলি কৈছে তেতিয়া তেওঁ কৈছে প্ৰভু আপোনাৰ হয় তিনিবাৰ সুধিছে কৈছে যে সেইজন মোৰ তোমাৰ নে মোৰ হয় আৰু যদি মোৰ দাস হয় তেতিয়াহ'লে মোৰ দাস পৰিলে মই তাক উঠাব পাৰোঁ বুলি কৈছে তুমি কোন হোৱা তাৰ বিচাৰ কৰোঁ বুলি আৰু মই ঈশ্বৰক ক্ষমা বিচাৰিলোঁ বুলি কৈছে আৰু যেতিয়া মই ক্ষমা বিচাৰিলোঁ ইনষ্টেণ্টলি মোৰ হেডেক গুচি গ'ল বুলি কৈছে আৰু তেতিয়াৰ পৰা মই ৰিয়েলাইজ কৰিলোঁ বুলি কৈছে যে আমি যেতিয়া পাৰ্ট লওঁ একচুৱেলি কাৰোবাক বেয়া ক'বৰ কাৰণে একচুৱেলি আপোনাৰ জীৱনত হৈছে নে হোৱা নাই যে মই যোনটো জানো মোৰ জীৱনত কেতিয়াবা এইটো হৈ গৈছে একচুৱেলি আৰু মই ঈশ্বৰক কৈছোঁ ল'ৰ্টে এইটো ভাল কথা নহয় এক্সোৱেলি যে ই কি কৰে বুলি কৈছে আমাৰ জীৱনত এটা আনফৰগিভনেছৰ ৰাস্তা খুলি দিয়ে এক্সোৱেলি আৰু চৈতনক আমি সুযোগ দিওঁ আপোনাৰ জীৱনত এটেক কৰিবৰ কাৰণে অ'কে আৰু সেই দিনৰ পৰা তেওঁ কৈছে যে যে মই সদায় বুলি কৈছে আন মানুহৰ ভাল চিন্তা কৰিবলৈ শিলোঁ বুলি কৈছে অ'কে মই সদায় আশা কৰিছোঁ যাতে আনৰ লগত ভাল ঘটি যায় আৰু তাৰপিছত তেওঁ আৰু এটা ষ্টেটমেণ্ট কৰিলে তাত তেওঁ কৈছে যে এনি ষ্টেপ আউটচাইড গডছ লাভ বুলি কৈছে ইটছ এ চিন বুলি কৈছে তুমি ঈশ্বৰৰ প্ৰেমৰ বাহিৰত যিমান ষ্টেপ ল'বা জীৱনত এইটো পাপ হয় বুলি কৈছে কাৰণ কৈছে খ্ৰীষ্টিয়ান জীৱনটো প্ৰেম হয় তোমাৰ ঈশ্বৰ প্ৰেম হয় তোমাৰ জন্মত প্ৰেমত হৈছে তোমাৰ কিংডম প্ৰেম হয় আৰু তুমি প্ৰেমৰ বাহৰত এক্টিভিটিছ কৰি আছা তুমি পাপ কৰি আছা বুলি কৈছে পাপ শব্দটোৰ অৰ্থ একচুৱেলি চিন যিটো কোৱা হয় এইটো চীনৰ অৰ্থটো হৈছে মিচিং দ্য মাৰ্ক একচুৱেলি মিছ কৰিছা আমি যেতিয়া এইটো শ্বুটিং যেতিয়া আপুনি যদি এটা খেল দেখে এইটো একজেক্টলি তাৰ মই নাম নাজানো তেওঁলোকে এইটো চাৰ্কুল থাকে তাত যেতিয়া মাৰে হয়নে তো ৰাউণ্ড তাত লাগি যায় যদি তেতিয়া এইটো মিছ হয় তো যিজনে জাজমেণ্ট থাকে তেওঁ কৈছে চিন চিন বুলি কয় চিন মানে মিচিং দ্য মাৰ্ক মাৰ্কটো মিছ হৈছোঁ একচুৱেলি তো ইয়াত চিন একজেক্টলি বাই বেলে আমাক কৈছে যে আমি মিছ কৰিছোঁ মাৰ্কটো গতিকে আমি প্ৰেমৰ সন্তান হয় প্ৰেমৰ ৰাজ্য হয় প্ৰেমৰ পুত্ৰ হয় তো আমাৰ বাউণ্ডাৰীটো প্ৰেম হ'ব লাগে গড কাইণ্ড অৱ লাভ অ'কে আৰু এই প্ৰেমটো আমি যদি ভালকৈ বুজিবলৈ বিচাৰোঁ তেতিয়াহ'লে আমি ভালকৈ পঢ়িম ফাৰ্ষ্ট ক্ৰথিয়ান থাৰ্টিন হেনে ফ'ৰ টু এইট এই কথাবিলাক পঢ়িম দেন কৈছে যে ৰোমান্স থাৰ্টিন টেনে কৈছে লাভ ডাজ নট হাৰ্ম টু এ নেবাৰ দেৰ ফৰ লাভ ইজ দ্য ফুলফিলমেণ্ট অফ দ্য ল' কৈছে প্ৰেমে কাৰো চুবুৰীয়াৰ অনিষ্ট সাধন নকৰে বুলি কৈছে প্ৰেম চুবুৰীয়াৰ অনিষ্ট সাধন নকৰে তো আমাৰ প্ৰশ্নটো হৈছে চুবুৰীয়া মোৰ কোন হয় আমি সদায় বুজি পাইছোঁ যদি আপুনি ক'ত বা কাম কৰে আপুনি এটা কোম্পেনীত আছে তেতিয়াহ'লে এই কোম্পেনীৰ মানুহবিলাক আপোনাৰ চুবুৰীয়া হয় মই চাৰ্চ মই এজ এ পাষ্টাৰ হয় ত' আপুনি মোৰ চুবুৰীয়া হয় একচুৱেলি আৰু মই যদি আপোনাৰ কাৰণে ভাল কাম কৰা নাই তেতিয়াহ'লে মই আপোনাৰ এগেইনষ্টত ভাপ কৰিছোঁ এক্সোৱেলি আপুনি ক'ৰবাত টিচিং কৰি আছে আপোনাৰ ষ্টুডেণ্টবিলাক আপোনাৰ চুবুৰীয়া হয় এক্সোৱেলি অ'কে আপুনি কাৰোবাৰ ঘৰত হাজিৰা কৰি আছে আপোনাৰ মালিকটো আপোনাৰ চুবুৰীয়া হয় আৰু বাইবেলে কৈছে প্ৰেমে কেতিয়াও আনৰ অনিষ্ট সাধন নকৰে বুলি কৈছে আপুনি কেতিয়াও বুলি কৈছে কোনো কাৰণতে আপোনাৰ চুবুৰীয়াৰ অনিষ্ট সাধন নকৰিব সেইকাৰণে প্ৰেমেই বিধানৰ সিদ্ধি বুলি কৈছে ল'ব